Hello everyone, Delta Maths YouTube channel to onora video loi punobar moi swagaram janaisu moi Dibodri hoike. So aji ei video to tumalukor logot tumalukor real analysis paper khonor that is BSc second sem real analysis paper khonor je unit 2 hoy unit 2 to start korim. Unit 1 or eta topic baki ase heitu topic ko moi kunba ta video upload kori dim. Thik ase jehetu পৰীক্ষালৈ সময়বোৰ সমস্যাপি আহিছে গতিকে মই অলপ স্পিড লৈ যাব বিচাৰিছো তো স্পিড ইন দা সেন্স মই তোমালোক এনেকুৱা নহয় যে স্পিডত লৈ গলে বিলুৱে কনসেপ্টবিলাক ক্লিয়াৰ কৰি না যাম তেনেকুৱা নহয় কনসেপ্টবোৰ ধুনিয়াকৈ লৈ যাম সো মই ৰেগুলাৰলি ভিডিঅ'বোৰ আপলোড দিবলৈ যত্ন কৰিম এতিয়া যাতে সিলেবাসটো কমপ্লিট কৰি দিব পাৰো সো আজি তোমালোকৰ লগত সিকোয়েন্স সম্পৰ্কে আলোচনা কৰিম ঠিক আছে ইউনিট 2 ৰ ফাৰ্স্ট টপিক সিকোয়েন্স তাৰপিছত আছে লিমিট অফ এ সিকোয়েন্স দ্যাট মিন্স কনভাৰজেন্স অফ এ সিকোয়েন্স বুলি ক'লে তোমালোকে কি বুজিবা সো সেই কথাখিনি তোমালোকক ইন ডিটেইলছ মই ধুনিয়াকৈ বুজাই দিবলৈ যত্ন কৰিম ঠিক আছে তোমালোকে হাই সেকেন্ডাৰী সিকোয়েন্স অৰ্থাৎ অনুক্ৰম সম্পৰ্কে তোমালোকে পাইছিলা সো তোমালোকে লাইক এনেকুৱা তোমালোকক যদি এটা সিকোয়েন্স দিয়া থাকে n = 4n + 1 সাপোজ এনেকুৱা এটা সিকোয়েন্স দিয়া থাকে ঠিক আছে যাৰ জেনাৰেল টাৰ্মটো এক্সপ্ৰেছ কৰা হৈছে ইন দিস ওয়ে n = 4n + 1 তেতিয়া তোমালোকক যদি কোৱা হয় তেতিয়া তোমালোকে পাইছিলা যে তোমালোকক যদি সিকোয়েন্সৰ টাৰ্মবিলাক লিখিবলৈ দিয়ে তোমালোকে কেনেকৈ লিখিছিলা the terms of the sequence are এনেকৈ লিখিছিলা a1 কিমান পাইবা that means a1 উলিয়াওতে তোমালোকে কি কৰিছিলা n ৰ জায়গাত 1 পুট কৰিছিলা then পাইছিলা 5 a2 then n ৰ জায়গাত 2 পুট কৰি কিমান পাইছিলা 9 তো next term to a3 to কেনেকৈ ফাইন্ড আউট কৰিছিলা n ৰ জায়গাত তোমালোকে 3 পুট কৰিছিলা 4 * 12 কে 13 so in this way তোমালোকে টাৰ্মছবোৰ ফাইন্ড আউট কৰিছিলা ঠিক আছে এতিয়া তোমালোকে এটা কথা মন কৰা তোমালোকে কেতিয়াবা ভাবি চাইছা নে তেতিয়া তেনেকৈ এই এনেকৈ এই প্ৰসেছটো তোমালোকে যেতিয়া সিকোয়েন্সৰ টাৰ্মবিলাক ফাইন্ড আউট কৰিছিলা এতিয়া তোমালোকে কেতিয়াবা ভাবি চাইছা নে যে সিকোয়েন্সৰ স্টাৰ্টিং টাৰ্মটো a1 কিয় হয় a1 বুলি বলে n = 1 পুট কৰি কিয় এনেকৈ ওলোৱা হয় ঠিক আছে তো মই ক'ব বিচাৰিছো যে ইয়াৰ টাৰ্মছবিলাক a1 ৰ পৰা কিয় ষ্টাৰ্ট হয় সিকোয়েন্সৰ ঠিক আছে দ্যাট মিন্স n ৰ ভ্যালুটো 1 পুট কৰি পেলাই a1 টাৰ্মটোৰ পৰা কিয় ষ্টাৰ্ট কৰা হয় তো ইয়াত লিখিব পৰা গ'ল হেতেন a0 লাইক a-1 এনেকেও মানে তোমালোকে ভাবিব পাৰা তো মাথাত খেলাব পাৰে যে তো সিকোয়েন্সৰ টাৰ্মবিলাক এনেকৈ কিয় লিখা হয় জেনাৰেলি ঠিক আছে তো তেতিয়া তোমালোকে ভালকে সেই সিকোয়েন্সৰ যেটো একচুয়াল যেটো কনসেপ্ট হয় যেটো ধাৰণা হয় তো সাম্যকভাৱে দ্যাট মিন্স কম পৰিমাণে এটা আইডিয়া পাইছিলা বাট একচুয়াল যেটো কনসেপ্ট হয় সিকোয়েন্স যে এটা ফাংশন হ'ব পাৰে সিকোয়েন্সক যদি এটা ফাংশন হিচাপে এক্সপ্ৰেছ কৰিব পাৰি সো সেই কথাখিনি তোমালোকে ভালদৰে গম পোৱা নাছিলা ঠিক আছে আৰু সেই কাৰণে তোমালোকে আইডিয়া লগাব পৰা নাছিলা যে এই সিকোয়েন্সৰ টাৰ্মবোৰ লিখোতে সদায় এই ফাৰ্স্ট টাৰ্ম a1 ৰ পৰা ফাৰ্স্ট টাৰ্মটো a1 ৰ পৰা কিয় ষ্টাৰ্ট কৰা হয় লাইক মই ক'ব বিচাৰিছো যে a1 বা নতুবা তোমালোকে t1 বুলি লিখিছিলা নতুবা s1 বুলি লিখিছিলা সো ফাৰ্স্ট টাৰ্ম a1 সেকেন্ড টার্ম a2 সো এনেকে টার্মস বিলাক কিয় লিখা হয় ঠিক আছে তো 1 ইয়াত সাফিক্স 1 2 3 4 এনেকে কিয় লিখা হয় ইয়াত তো থাকিব পাৰিলে a0 লাইক a-1 তো a1.1 এনেকে কিয় লিখা নহয় সো সেই কথাখিনি তোমালোকে গম পোৱা নাছিল আজি এই ভিডিওটোৰ জৰিয়তে তোমালোকে সেই কথাখিনি গম পাবা আৰু ইয়াতে ব্ৰডলি অলপ ডিসকাস কৰা হৈছে সিকোয়েন্স সম্পৰ্কে তোমালোকে সেই যেটো ব্ৰড ডিসকাশন হয় এক্সটেনশন হয় তো এইখিনি বস্তু ইয়াতে এই হায়াৰ ম্যাথমেটিক্সৰ দ্যাট মিন্স ডিগ্ৰী ম্যাথমেটিক্সত তোমালোকে এইখিনি ভালদৰে বুজিবলৈ সক্ষম হ'বা ঠিক আছে তো সৰু বস্তু ধুনিয়াকৈ খালি বুজি যাবলৈ যত্ন কৰিবা সো মই এটা এক্সাম্পল দিলো এক্সাম্পলটোৰ জৰিয়তে তোমালোকক বুজাই দিবলৈ যত্ন কৰিছো কথাখিনি ঠিক আছে এতিয়া তোমালোকে মন কৰিবা যেটো একচুয়াল ডেফিনিশন হয় মই যেটো কথা ক'বলৈ গৈছো তোমালোকক বুজাব বিচাৰিছো সিকোয়েন্স যে এটা ফাংশন ঠিক আছে সেই কথাখিনি এতিয়া মই তোমালোকক এই ডেফিনিশনটো দিম আৰু এই ডেফিনিশনটোৰ জৰিয়তে তোমালোকে ভালদৰে বুজিব পাৰিবা তো ডেফিনিশনটো মন কৰিবা এ সিকোয়েন্স of real numbers a sequence of real numbers is a function ঠিক আছে is a function defined on the set n 1 2 3 comma dot গম পাইছা which is nothing but a set of natural number of
natural number whose range contain in the set are, that is, real numbers. ঠিক আছে সো ডেফিনেশনটো তোমালোকে মন কৰা যে সিকোয়েন্স কি হয় সিকোয়েন্স ইজ নাথিং বাট এ ফাংশন সিকোয়েন্স এটা কি হয় ফাংশন হয় যাৰ ডোমেইনটো কোড থাকে ডোমেইনটো কি হয় দ্যাট মিন্স ডোমেইন ইজ নাথিং বাট এ সেট তোমালোকে জানাই যে ডোমেইনটো কি হয় সেট অফ ন্যাচারাল নাম্বার হয় ঠিক আছে আৰু ইয়াৰ ৰেঞ্জটো কি হয় ইয়াৰ ৰেঞ্জটো হয় ৰিয়েল নাম্বাৰছ বা ৰিয়েল নাম্বাৰ সাবসেট বিলাক ঠিক আছে সো দিস ইজ অল এবাউট দ্য ডেফিনেশন অফ কি হয় সিকোয়েন্সৰ ডেফিনেশন হয় এতিয়া সোৱা এই কথাখিনিকে মই যদি ম্যাথমেটিক্যালি ফাংশনৰ যেটো স্ট্ৰাকচাৰ হয় এই স্ট্ৰাকচাৰটোত মই যদি লিখিব বিচাৰো কেনেকৈ লিখিব পাৰো তোমালোকে মন কৰিবা এটা সোৱা এইখিনি কথাকে মই সেই স্ট্ৰাকচাৰটো লিখিব পাৰো দ্যাট মিন্স সিকোয়েন্স x এটা যদি মই সিকোয়েন্স বুলি নাম দিও তেনে হলে according to the definition তো মই কেনেকৈ লিখিম x whose domain is n and whose range is r ঠিক আছে মই এনেদৰে লিখিব পাৰো that means x is a sequence whose domain is n and the range is r এতিয়া সোৱা এই কথাখিনিকে যে অলপ আগতে যে কোৱা হৈছিল অলপ আগতে যে এটা ডেফিনেশন দি মই তোমালোকক বুজাইছিলো যে তোমালোকক এটা এক্সাম্পল দিছিলো হাই সেকেন্ডাৰী এটা এক্সাম্পল a n = 4n + যদি 1 হয় তোমালোকে ট্ৰান্সফাৰ কেনেকৈ ক্যালকুলেট কৰিছিলা n ৰ ভ্যালুটো ফাৰ্স্ট 1 then 2 then 3 পুট কৰি হে ৰেসপেক্টিভ টার্মস অফ দ্য সিকোয়েন্স তোমালোকে ফাইন্ড আউট কৰিছিলা ঠিক আছে এতিয়া সোৱা এই x কি হয় এটা সিকোয়েন্স বুলি যদি ডিনোট কৰো whose domain is set of natural number and range is the set of real numbers এতিয়া এই যেটো ডেফিনেশন হয় ফাংশনৰ ডেফিনেশন সুপাৰ তোমালোকে কেনেকৈ কম ফাইন্ড আউট কৰিবা যে টার্মস ব্লক লাইক a1 a2 a3 এনেকুৱা হয় বা x1 x2 x3 x3 x4 x5 লাইক এনেকৈ সো অন আমি টার্মস ব্লক আমি পাব পাৰো ঠিক আছে এতিয়া সেই কথাখিনি বুজিবৰ কাৰণে তো এটো এটা ফাংশন হয় তো ফাংশন যেহেতু হয় আমি x ৰ ভ্যালুটো কি যেহেতু ডোমেইনটো n হয় সো আমি ডোমেইনৰ ভ্যালুবোৰ কেনেকৈ লম তো x সো এই ফাংশনটো কাৰণে ফাৰ্স্ট ভ্যালুটো কেনেকৈ ফাইন্ড আউট কৰিম ফাংশনটো n = যদি 1 পুট কৰো x1 আমি ফাইন্ড আউট কৰিম সো x1 কি হয় আমি ফাইন্ড আউট কৰিম ঠিক আছে ঠিক সিমিলার ওয়েট আমি ফাংশনটো নেক্সট ভ্যালুটো আমি নেক্সট টার্মটো কেনেকৈ ফাইন্ড আউট কৰিম n ৰ ভ্যালুটো 2 লৈ পেলাই x টো ফাইন্ড আউট কৰিম সো এনেকৈ নিলিখিও অন্য এটা ধৰণে আমি লিখিব পাৰো যে the value of the function at n তো সিম্পল xn দি পেলাও লিখিব পাৰো ঠিক আছে এই কথাখিনিকে আমি এনে ধৰণে লিখিব পাৰো xn বুলিও লিখিব পাৰো that means the value of the function that means the first term of the general term of the sequence কেনেকৈ লিখিব পাৰো xn বুলি লিখিব পাৰো ইয়াৰ জেগাত এতিয়া n ৰ জেগাত আমি ভ্যালুবোৰ যদি আমি ৰিপ্লেস কৰি গৈ থাকো লাইক n = যদি আমি 1 পুট কৰো তেতিয়াহলে হলে আমি কি পাম sequence of first term to পাম then n = যদি 2 পুট কৰো sequence of second term to পাম similar way x = 3 পুট কৰিলে sequence of third term to and এনেকৈ so on যদি আমি n ৰ ভ্যালুবোৰ set of natural number পৰা লৈ that means n = 1 2 3 4 5 এনেকৈ so on পুট কৰি পেলাই আমি sequence টার্মস ব্লক আমি ক্যালকুলেট কৰিব পাৰো ঠিক আছে এইটোৱে হৈছে সিকোয়েন্সৰ যেটো একচুয়াল কনসেপ্ট হয় সেই কনসেপ্টটো ঠিক আছে তো তোমালোকে সিকোয়েন্স বুলি ক'লে কি বুজিবা যে সিকোয়েন্স ইজ নাথিং বাট এ ফাংশন whose domain is the set of natural number n and range is r আৰু ইয়াৰ ডোমেইন টু set of natural number কিয় কাৰণে হয় তোমালোকে মই কৈ দিছো যে ইয়াৰ টার্মস ব্লক start from 1 then 2 3 4 এনেকৈ start from 1 ৰ পৰা start হয় এনেকৈ so on এনেকৈ গৈ থাকে ঠিক আছে তো কেনেকৈ লিখো টার্মস ব্লক x1 x2 x3 x4 এনেকৈ আমি লিখো ইয়াত আমি কি নি লিখো যে x 1.1 নি লিখো টার্মস ব্লক লিখোতে x 1.1 লিখো জানো নেক্সট x 2.3 লিখো জানো তো তেনেকৈ নি লিখো আমি 1 2 3 4 এনেকৈ সাফিক্সবোৰ লৈ পেলাই আমি সিকোয়েন্সটো টার্ম ব্লক লিখো গতিকে আমি ইয়াৰ পৰা ক্লিয়াৰলি এটা কথা আইডিয়া লগাব পাৰো যে আৰু এইটোৱে কি বুজায় এই এনেকৈ যেটো ৰিপ্ৰেজেন্টেশন লোৱা যায় যেটো প্ৰেজেন্টেশন লোৱা এই ৰিপ্ৰেজেন্টেশনটো আমি লোৱা যায় ইয়াৰ পৰা কি বুজিব পাৰা যে
x1 বুলি কোৱাৰ লগে লগে সিকোয়েন্স অফ ফাৰ্স্ট টার্ম দ্যাট মিন্স আমি n ৰ ভ্যালুটো 1 লৈ পেলাই আমি এই ফাংশনটো ফার্স্ট ভ্যালুটো আমি ফাইন্ড আউট কৰিছো ঠিক সিমিলার ওয়েট x2 বুলি ক'লে তোমালোকে কি বুজিবা this is the second term of the sequence আৰু ইয়াৰ পৰা কি বুজিব পাৰা যে n ৰ ভ্যালুটো আমি 2 লৈ পেলাই এই ফাংশনটোৰ ভ্যালু ক্যালকুলেট কৰিছো সো এনেকে সিমিলার ওয়েট n ৰ ভ্যালুবোৰ ডিফারেন্ট ভ্যালু লৈ পেলাই আমি সিকোয়েন্স বিলাক টার্ম বিলাক উলাব পাৰো আৰু তোমালোকে ক্লিয়াৰলি দেখিছা 1 2 3 4 these are nothing but the set of natural number these members are belongs to the set of natural number so গটিকে তোমালোকে ইয়াৰ পৰা কি কনক্লুজন দিব পাৰা যে সিকোয়েন্সৰ যেটো ডোমেইন হয় ডোমেইনটো set of natural number হয় সো এখিনি অলপ সিম্পল ভাবে সহজ ভাবে বুজাই দিছো তোমালোকে ধুনিয়াকে বুজিবলৈ যত্ন কৰিবা ঠিক আছে তো এতিয়া মই এটা এক্সাম্পল দিও এক্সাম্পলটোৰ জৰিয়তে এই সিকোয়েন্সৰ ধাৰণাটো আৰু ভালকে বুজি পাবা সো এটা এক্সাম্পল লৈ লোৱা say এটা সিকোয়েন্স কনসিডার কৰিছো x such that -1 to the power n where n belongs to set of natural number so এটা এটা সিকোয়েন্স হয় তোমালোকে ক্লিয়ারলি আইডিয়া লগাব পৰা this is a sequence ইয়াতে সোয়া small n belongs to the set of natural number n আহি আছে দেখিছা so clearly গম পাইছা since n is runs from n is belongs to the set of natural number ইয়াৰ পৰা তোমালোকে আইডিয়া লগাব পৰা যে this is nothing but a sequence ঠিক আছে আৰু ইয়াৰ ৰেঞ্জটোত কি কি মেম্বাৰ থাকিব পাৰে হেখিনিও এতিয়া আমি চাম ঠিক আছে এটা সোয়া set of natural numberটো তোমালোকে দুটা ভাগত বিভক্ত কৰিব পাৰা এটা হৈছে ইভেন নাম্বাৰস এটা হৈছে অড নাম্বাৰস ঠিক আছে এটা সোয়া হে ইভেন আৰু অড নাম্বাৰ কনসিডাৰেশনটো যদি লোৱা এই সিকোয়েন্সটোকে এই সিকোয়েন্সটো আমি দুটা পাৰ্টত ভগাই পেলাই লিখিব পাৰো so since n belongs to small n belongs to capital N so আমি ইয়াক দুটা ভাগত কেনেকৈ ভগাব পাৰো এই সিকোয়েন্সটোৰ ভ্যালুটো এটা মই ৰেঞ্জটো চাব গৈ আছো হেতু কাৰণে মই এই কথাখিনি এনেদৰে তোমালোকক ক'ব বিচাৰিছো ঠিক আছে তো এইটো এটা ফাংশন হয় যাৰ ডোমেইনটো this is a sequence that means it is a function whose domain is natural number ঠিক আছে and range is the set of real numbers এতিয়া সোয়া এতিয়া আমি ইনপুট খিনি দিয়া লগে লগে আউটপুটবোৰ কি পাও সেই আউটপুটবোৰ চাম আৰু সেই আউটপুটবোৰে হ'ব এই সিকোয়েন্সটোৰ বাবে কি হয় সিকোয়েন্সটোৰ মেম্বাৰস বিলাক that means the range of the sequence এটা সোয়া n ৰ ভ্যালুটো যেহেতু set of natural number পৰা আহি আছে তোমালোকে set of natural numberটো দুটা ভাগত বিভক্ত কৰিব পাৰা এটা হৈছে even numbers and odd number যদি আমি first if আমি কনসিডার কৰো if n belongs to the set of even number ঠিক আছে তেতিয়া হলে সোয়া তোমালোকে যদি এই সিকোয়েন্সটোৰ যেটো জেনাৰেল টার্ম হয় -1 to the power n ইয়াত যদি n ৰ ভ্যালুটো তোমালোকে প্ৰত্যেক বাৰতে ইভেন নাম্বাৰ ইনসার্ট কৰি যোৱা তো ফার্স্ট আমি সাপোজ কনসিডার লো -1 to the power 2 তেতিয়া তোমালোকে কি পাবা 1 পাবা again -1 to the power 4 again কি পাবা তোমালোকে 1 এ পাবা তো ইভেন নাম্বাৰস বোৰ এনেকে তোমালোকে সো অন যদি তোমালোকে ইভেন নাম্বাৰস বোৰ পুট কৰি যায় n ৰ জায়গাত সো তোমালোকে কি পাবা এই যেটো সিকোয়েন্সৰ যেটো আউটপুট বিলাক পাবা তোমালোকে 1 পাবা ঠিক আছে again if small n belongs to যদি আমি odd numbers খিনি কনসিডার কৰো that means odd numbers বিলাক যদি ইনসার্ট কৰি যাও small n অৰ্থাৎ so first odd numberটো কি 1 ললো তেতিয়া হলে -1 to the power কি হ'ব -1 হ'ব then আমি যদি -1 to the power next odd numberটো 3 লো তেতিয়া again -1 পাবা similar with next odd numberটো ললো 5 লো তেতিয়া কিমান পাবা again -1 এনেকে so on that means প্ৰত্যেকটো odd number কেছত that means প্ৰত্যেকটো odd number যদি আমি ইনসার্ট কৰো এই সিকোয়েন্সটোৰ জেনাৰেল টার্মটো that is in place of the small n যদি আমি odd numbers বিলাক লওঁ তো এই সিকোয়েন্সটোৰ আউটপুট ভ্যালুবোৰ কি হ'ব -1 which is a fixed number ঠিক আছে গটিকে তোমালোকে দেখা পাইছা যে এই সিকোয়েন্সটোৰ বাবে ৰেঞ্জটো কি থাকিব at least ৰেঞ্জটো that means এই সিকোয়েন্সটোৰ বাবে আউটপুটবোৰ কি হ'ব এই সিকোয়েন্স ফাংশনটোৰ কাৰণে আউটপুটবোৰ কি হ'ব আউটপুটবোৰত কি থাকিব অকল 1 আৰু -1 টোই থাকিব that means এই 1 আৰু -1 টো ৰিপিট হৈ থাকিব ঠিক আছে তো ৰিপিট হৈ থাকিলে তোমালোকে আগতে পঢ়িছিলা সো ভ্যালুবোৰ যদি সিকোয়েন্সৰ ভ্যালুবোৰ মিন্স কি সিকোয়েন্সৰ যেটো ৰেঞ্জটো যদি টাৰ্মস লাইক দুটা সংখ্যাৰ মাজত যদি কি হৈ থাকে অসিলেট হৈ থাকে তাক আমি কি কম অসিলেটিং সিকোয়েন্স বুলি কম ঠিক আছে সো এই পাৰ্টিকুলাৰ সিকোয়েন্সটো এটা কি হয় oscillating sequence হয় example হয় আৰু হিয়াৰ ডোমেইন কি হয় set of natural number আৰু range কি হয় range of this sequence কি পাইছো আমি only two members 1 and -1 তোমালোকে দেখিবা যদি আমি ফার্স্ট টার্মটো কথা কনসিডারেশন লওঁ x1 কি হ'ব
তোমালোকে ফাৰ্স্ট যেটো n = 1 হয় হেতু ইভেন নাম্বাৰ হয় তো ফাৰ্স্ট টাৰ্মটো -1 হ'ব দেন x টু সেকেন্ড টাৰ্মটোৰ কথা কওঁ যদি হেতু ইভেন টাৰ্ম হ'ব ইভেন হোৱা লগেলে 1 হ'ব ঠিক আছে নেক্সট যেটো টাৰ্ম হয় x3 থাৰ্ড টাৰ্মটো n = কি 3 which is the odd number so next কি হ'ব হেতু -1 হ'ব তো এই নেক্সট যেটো টাৰ্ম হয় x4 that is n ৰ ভ্যালুটো কি হয় 4 which is a even number in this case the term of this sequence x4 = কিমান হ'ব +1 হ'ব so in this way এনেকে যদি আমি ভ্যালু ক্যালকুলেট কৰি থাকো তোমালোকে দেখা পাবা যে এই সিকোয়েন্সৰ ভ্যালুবোৰ তোমালোকে দেখিছা এবাৰ -1 হৈছে 1 হৈছে দেন -1 হৈছে 1 হৈছে এই -1 আৰু 1 ৰ মাজত অসিলেট হৈ থাকিব so for this sequence the range of this sequence is consist of two elements which is 1 and -1 so তোমালোকে এটো সিকোয়েন্সৰ এটা আইডিয়া লব পাৰা এই যে সিকোয়েন্স ফাংশনটোৰ এটা আইডিয়া লব পাৰা সিকোয়েন্স এটা ফাংশন হয় আৰু তাৰ ডোমেইনটো নেচাৰেল নাম্বাৰ হয় আৰু তাৰ ৰেঞ্জটো কি হয় ৰিয়েল নাম্বাৰ সেই দেছো 1 আৰু -1 কি হয় ৰিয়েল নাম্বাৰছ হয় তো হেখিনি কথা যেটো ডেফিনিশন হয় এই ডেফিনিশনটো পুৰা তোমালোকে আইডিয়াটো লগাব পাৰিবা আৰু লগতে এই ডেফিনিশনটো বুজিবৰ কাৰণে এনেকে এক্সাম্পল যদি লৈ লোৱা বেছি সহজ হৈ পৰিব তোমালোকৰ ডেফিনিশনটো বুজিবলৈ সো মই অলপ সেই ডেফিনিশনটো ষ্টাইলতে মই এই এক্সাম্পলটো লৈছো আৰু এক্সাম্পলটোৰ জৰিয়তে অলপ সহজভাৱে বস্তুখিনি তোমালোকে এক্সপ্লেইন কৰিব ট্ৰাই কৰিছো ঠিক আছে সো ধুনিয়াকে বস্তুবোৰ বুজিবলৈ যত্ন কৰিবা তেনেকে ঠিক আছে সো এতিয়া আৰু এটা এক্সাম্পল দি দিও তোমালোকক সেই এক্সাম্পলটো মই অলৰেডি তোমালোকক যেটো ফাৰ্স্ট ইউনিট সেই ফাৰ্স্ট ইউনিটত সুপ্ৰিমাম ইনফিমাম পঢ়াওতেও মই সেই এক্সাম্পলটো দিছো সেই এক্সাম্পলটো প্ৰায় দিয়া যায় আৰু সেই এক্সাম্পলটোৰ জৰিয়তে বস্তুবোৰ বুজিবলৈ সহজো হয় গতিকে এটা সিকোয়েন্সৰ এক্সাম্পল লৈছো x = s = so s এটা সিকোয়েন্স বুলি কনসিডাৰেশন লৈছো s = 1/n where n belongs to the set of natural number তোমালোকে এইটো লগত পৰিচিত মই ফাৰ্স্ট যি ইউনিট আছে সেই ইউনিটত বস্তুবোৰ বুজাওতে এই ইয়াৰ এক্সাম্পলটো লৈছিলো ঠিক আছে তো ইয়াৰ মেম্বাৰ বিলাক কেনেকৈ আহিব so s1 কিমান হ'ব 1 হ'ব s2 কিমান হ'ব 1/2 হ'ব নেক্সট s3 কিমান হ'ব 1/3 হ'ব and so on ঠিক আছে এতিয়া তোমালোকে চোৱা ইয়াৰ মেম্বাৰবোৰ যদি মই কালেক্ট কৰি পেলাই লিখো that means মই ৰেঞ্জ অফ s যদি লিখো কি পাম ইয়াৰ মেম্বাৰ 1 1/2 1/3 1/4 1/5 and so on এটা তোমালোকে ক্লিয়াৰলি দেখি আছে এই মেম্বাৰস বিলাক নাথিং বাট ৰিয়েল নাম্বাৰস হয় ঠিক আছে সো as এটা সিকোয়েন্স যাৰ ডোমেইনটো হৈছে নেচাৰেল নাম্বাৰ আৰু যাৰ ৰেঞ্জটো হৈছে সেট অফ ৰিয়েল নাম্বাৰস বা সাবসেট অফ ৰিয়েল নাম্বাৰস বুলি ক'ব পাৰা ঠিক আছে সো ইন দিস ওয়ে ইউ ক্যান আন্ডাৰস্ট্যান্ড দ্য কনসেপ্ট অফ a sequence এতিয়া আমি লিমিট অফ a sequence বা কনভারজেন্স অফ a sequence কি হয় আমি বুজিবলৈ গৈ আছো আৰু এই যেটো লিমিট অফ a sequence বা কনভারজেন্স অফ a sequence যেটো কনসেপ্ট হয় এই কনসেপ্টটো অতিকৈ গুৰুত্বপূৰ্ণ হয় ঠিক আছে আৰু এই কনসেপ্টটো বহুতে বুজি নাপায় ষ্টিল ইভেন সোৱা মই ক'ব বিচাৰিছো কি যে এই কনসেপ্টটো বুজোতে বহুতে বেলেগ বেলেগ ধৰণে ডিফাৰেন্ট ওয়েট বুজে হি যেটো ওয়েট বুজিবলৈ চেষ্টা কৰে সেই ওয়েটো সাফিসিয়েন্ট নহয় তো সেই ওয়েটো প্ৰপাৰ ওয়ে নহয় বুলি কওঁ তো সেই ওয়েটো আগতে মই যেনেকৈ বুজিছিলো আই হোপ মই যেটো ষ্টাইলত বুজিছো বহুতে সেই ষ্টাইলটোতে বুজি থব তাৰ কাৰণে পিছত বহুত অসুবিধাৰ সন্মুখীন হ'ব সো হেতু কাৰণে মই অকমান সহজভাৱে এতিয়াটো মই ভালকে বুজি পাইছো আগতে ভালকে বুজি পোৱা নাছিল সো মই যেটো সহজভাৱে এটা সহজ উপায়েৰে বুজিবলৈ চেষ্টা কৰিছো সেই উপায়টো তোমালোকক মই এই যেটো কনভারজেন্স অফ সিকোয়েন্স দ্যাট মিন্স লিমিট অফ a sequence or যেটো কনসেপ্ট হয় সেই কনসেপ্টটো বুজাই দিবলৈ যত্ন কৰিম আৰু আই হোপ আজি এই কনসেপ্টটো বুজাৰ পিছত নেক্সট তোমালোকৰ কেতিয়াও ইন ফিউচাৰ অসুবিধা নহয় কনভারজেন্স অফ সিকোয়েন্স কি হয় তো সেই বস্তুখিনিৰ লগত ৰিলেটেড যিবিলাক প্ৰবলেমছ পাবা সেইবোৰ প্ৰবলেমছ ডিল কৰোঁতে কোনো ধৰণৰ অসুবিধা নহব সো তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাবলৈ যত্ন কৰিবা আৰু কোনো ধৰণৰ যাতে কনসেপ্ট সৰু কথা মিছ হৈ নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখিবা আৰু লগতে ভিডিওটো যিমান পাৰা এবাৰ পৰা দুবাৰ পৰা তিনিবাৰ পৰা ৰিপিট কৰি পেলাই চাবলৈ যত্ন কৰিবা যাতে এই কনসেপ্টখিনি বুজোতে অসুবিধা নহয় কাৰণ তোমালোকে ৰিয়েল ফাংচনছখন আকৌ থাৰ্ড সেমিষ্টাৰটো পঢ়িবা সো এইখিনি কনসেপ্ট যদি ক্লিয়াৰ হৈ যায় যে বেসিক শ্ৰেণী যদি ক্লিয়াৰ কৰি যোৱা সো থাৰ্ড সেমিষ্টাৰত পঢ়োতে তোমালোকৰ অসুবিধা নহয় আৰু মই ধুনিয়াকৈ বুজাই দিব চেষ্টা কৰিম আৰু বহুতে হয়তো কনভারজেন্স অফ সিকোয়েন্স এতিয়াও ভালকৈ বুজি পোৱা নাই জাস্ট ডেফিনিশনবিলাক নোট ডাউন কৰি গৈছে কলেজতো সো তোমালোকে ভালকৈ চাবা ভিডিওটো মই অতি সহজভাৱে মই ঘৰুৱা ভাষাত তোমালোকক ধুনিয়াকৈ বুজাই দিম তোমালোকে ধুনিয়াকৈ বুজিবলৈ যত্ন কৰিবা সো মই যেটো নোটস কালেক্ট কৰিছো কনভারজেন্স অফ সিকোয়েন্সৰ কাৰণে হেতু নোটস মই লৈছো বাৰ্টেল এণ্ড সাৰ্ভাৰ তোমালোকৰ যিখন টেক্সট বুক হয় সেই টেক্সট বুকখনৰ পৰাই লৈছো আৰু
ময়ো এইবোৰ বুজোতে অকণমান টাইম লাগি গ'ল মই কৈছোঁৱে যে এই পেপাৰখন খুবেই টান টান মানে টান ইন দ্য চেন্স তোমালোকে কনচেপচুৱেল হয় তো বহুতে বৰিং পাব বাট মই কৈছোঁ যে পেপাৰখন যদি ভালকৈ বুজি পোৱা তোমালোকৰ পিয়ৰ মেথামেটিক্সৰ প্ৰতি তোমালোকৰ এট্ৰেকশ্যনটো বাঢ়িব ডেট মিনছ বহুতে বৰ পায় ইভেন ময়ো নিজে বৰ পাইছিলোঁ প্ৰথমতে চ' এতিয়া যেতিয়া বস্তুবোৰ বুজিবলৈ যত্ন কৰিছোঁ তেতিয়া বেছি ভাল লাগি গৈ আছে লাহে লাহে আৰু তোমালোকেও লাহে লাহে ভাল লাগি যাব আৰু পিয়ৰ মেথামেটিক্স যোনে যোনে পাৰে কম্পিটিটিভ এক্সামবোৰৰ কাৰণে বহুত তোমালোকৰ হেল্প হ'ব চ' সেইটো কাৰণে মই ছাজেষ্ট কৰিম যে পিয়ৰ মেথামেটিক্সটো গুৰুত্ব দিবা ঠিক আছে চ' তোমালোকে ভালকৈ পঢ়িবা বস্তুবোৰ তোমালোকৰ ছাৰ বাইদেউবিলাকে যেনেকৈ পঢ়ায় সেইবিলাকো তোমালোকে চাবা মোৰ ভিডিঅ' চাব লাগিব বুলি এনেকুৱা নহয় চ' ডিফাৰেণ্ট ইউটিউবাৰ্ছ আছে চ' ভাল ভাল ছাৰ বাইদেউসকলেও পঢ়াই আছে ইউটিউবত চ' সেইবোৰ ভিডিঅ' চাবা লগতে মোৰ ভিডিঅ'বোৰো চাবা চ' গোটেইবোৰ বস্তু চাই মেলি তোমালোকে কনচেপ্টছবোৰ প্ৰপাৰ ৱেত তোমালোকে লাৰ্ণ কৰিবলৈ যত্ন কৰিবা কেতিয়াও মিছকনচেপশ্যন ল'বলৈ নাচাবা ঠিক আছে তো মিছকনচেপশ্যন লোৱাৰ লগে লগে তোমালোকৰ সেই এটা বস্তুৰ প্ৰতি যিটো সঠিক ধাৰণা সেইটো কেতিয়াও নাথাকিব ইন ফিউচাৰ সেইটো তোমালোকে ভুলকৈ শিকি যাবা চ' ভুলকৈ শিকি গ'লে কি হ'ব লাষ্টত তোমালোকে যেতিয়া কম্পিটিটিভ এক্সামবিলাক দিবা এক্সামবিলাকত অহা প্ৰব্লেমছবোৰ ডিল কৰোঁতে বহুত ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বা ঠিক আছে চ' নেক্সট আমি পঢ়িম লিমিট অফ এ সিকুৱেন্স limit of a sequence so very important concept so or convergence আৰু ইয়াৰ আৰু এটা নাম আছে convergence of sequence limit of a sequence আৰু convergence of sequence or যিটো concept হয় সেইটো আমি লাৰ্ণ কৰিবলৈ যত্ন কৰিম ঠিক আছে চ' মই ইয়াৰ তাৰ আগতে একচুৱেলি যিটো বুকৰ ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটোলৈ যোৱাৰ আগতে কিছুমান কথা মই কৈ দিওঁ কনভাৰ্জেন্স অফ ছিকুৱেন্সৰ লগত ৰিলেটেড ঠিক আছে এতিয়া ছাপ'জ মই এটা এক্সাম্পল এটা লৈছোঁ এটা ছিকুৱেন্স এছ এন ইকুৱেল টু 1/n যিটো এক্সাম্পল মই অলপ আগতে দি গৈছোঁ এন বিলংছ টু এন ঠিক আছে তো একচুৱেলি জেনেৰেলি আমি কনভাৰ্জেন্স অফ এ ছিকুৱেন্স ডেট মিনছ লিমিট অফ এ ছিকুৱেন্স বুলি ক'লে আমি কি বুজোঁ চ' সেই ধাৰণাটো মই আগতীয়াকৈ অলপ দি ল'ব বিচাৰিছোঁ ঠিক আছে এতিয়া তোমালোকক মই দেখাইছিলোঁ ৰিয়েল লাইনত প্লট কৰি এই মেম্বাৰবোৰ তোমালোকক মই দেখাইছিলোঁ যেতিয়া এই এনৰ ভেলুবোৰ ডাঙৰ কৰি কৰি গৈ থাকোঁ ডেট মিনছ when n approaches to infinity এই ছিকুৱেন্সৰ মেম্বাৰবোৰ ক'লৈ যায় 1/n এপ্ৰ'চেছটো মই কৈছিলোঁ আগতেও 0ৰ ওচৰ চাপি গৈ থাকে চৰি তোমালোকৰ মনত আছে আই হোপ চৰি চৰ্দি লাগিছে যেতিয়া n টেন্স টু ইনফিনিটিলৈ গৈ থাকে ডেট মিনছ এনৰ ভেলুটো যেতিয়া আমি ডাঙৰ কৰি কৰি গৈ থাকোঁ চ' 1/nৰ ভেলুটো কাৰ ওচৰত চাপি যায় 0ৰ ওচৰত চাপি যায় ডেট মিনছ এনৰ ভেলুটো যেতিয়া ডাঙৰ কৰি কৰি গৈ থাকোঁ তেতিয়াহ'লে এই ছিকুৱেন্সৰ টাৰ্মছবিলাক কাৰ ওচৰত চাপি গৈ থাকে 0ৰ ওচৰত চাপি গৈ থাকে চোৱা ইয়াৰ মেম্বাৰ্ছবোৰ কেনেকুৱা হয় 1 1/2 1/3 1/4 এণ্ড চ' অন এইবোৰ মেম্বাৰ্ছ হয় এই ছিকুৱেন্সটো ঠিক আছে এই ছিকুৱেন্সটো তোমালোকে জানা মই অলপ আগতে দেখাইছোঁ এতিয়া চোৱা 0 আৰু 1 এতিয়া চোৱা 1 তোমালোকক মই আগতে দেখাইছিলোঁ যে 1 ইজ দ্য আপাৰ বাউণ্ড অফ দ্য 1 ইজ দ্য আপাৰ বাউণ্ড অফ দ্য ছিকুৱেন্স এছ এন তোমালোকে এই মই আগৰ ভিডিঅ'বিলাকত আপাৰ বাউণ্ড লোৱাৰ বাউণ্ড পঢ়াওঁতে মই দেখুৱাইছিলোঁ চ' 0 আৰু 1ৰ মাজতে এই ভেলুবোৰ থাকে এতিয়া চোৱা 0 আৰু 1 বুলি কোৱাৰ লগে লগে ফাৰ্ষ্ট যদি আমি এটা ভেলু ইনচাৰ্ট কৰোঁ হাফ তো কাৰ মাজত থাকিব লাইক 0 আৰু 1ৰ মাজত এনেকৈ মাজত থাকিব ঠিক আছে নেক্সট 1/3 বুলি কোৱাৰ লগে লগে এনেকৈ থাকিব ঠিক আছে ডেট মিনছ 0 আৰু 1/2ৰ মাজত থাকিব দেন নেক্সট 1/4 বুলি কোৱাৰ লগে লগে 0 আৰু 1/3 মাজত থাকিব যেনেকৈ তোমালোকে ভেলুবোৰ ইনক্ৰিজ কৰি গৈ থাকে এনৰ ভেলুবোৰ প্ৰথমতে 2 দিলোঁ 1/2 নেক্সট 3 দিলোঁ নেক্সট 4 দিলোঁ এনেকৈ এনৰ ভেলুবিলাক এই এনৰ ভেলুবিলাক স্মল এনৰ ভেলুবিলাক মিনছ নেচাৰেল নাম্বাৰ ভেলুটো যদি ইনক্ৰিজ কৰি গৈ থাকা ডেট মিনছ বঢ়াই গৈ থাকা ডাঙৰ কৰি কৰি গৈ থাকা তোমালোকে দেখিবা যে এই ভেলুবোৰ ছিকুৱেন্সৰ টাৰ্মছবিলাক লাহে লাহে কাৰ ওচৰ চাপিব 0ৰ ওচৰ চাপি গৈ থাকিব ঠিক আছে লাহে লাহে কাৰ ওচৰ চাপিব এই 0ৰ ওচৰ চাপি চাপি গৈ থাকিব তো সেইটোৱে বুজাব বিচৰা হৈছে যে when n approaches to infinity 1/n approaches to 0 ডেট মিনছ এই ছিকুৱেন্সৰ ভেলুবিলাক কাৰ ওচৰ চাপিব এই 0ৰ ওচৰ চাপি গৈ থাকিব আৰু ইয়াকে কি কোৱা হয় লিমিট অফ এ ছিকুৱেন্স এতিয়া কাৰ ওচৰ চাপিব ডেট মিনছ এনৰ ভেলুটো ডাঙৰ কৰি কৰি গৈ থকাৰ লগে লগে এই ছিকুৱেন্সটোৰ টাৰ্মছবিলাক যোনটো সংখ্যাৰ ওচৰ চাপিব তাকে কি কোৱা হয় মানে ইন শ্বৰ্ট তোমালোকে সহজভাৱে বুজিব পৰা লিমিট অফ এ ছিকুৱেন্স আৰু তাকো আমি কি কওঁ কনভাৰ্জেন্স অফ এ ছিকুৱেন্স বাট ইয়াতেও আৰু অলপ কথা আছে
সেই কথাখিনি মই তোমালোকক ভালকৈ ডিটেইলছ বুজাই লওঁ তাৰপিছত মই তোমালোকৰ যিটো অৰিজিনেল কিতাপৰ যিটো ডেফিনেশ্যন আছে সেই ডেফিনেশ্যনটোত যাম তেতিয়া বস্তুবোৰ সহজভাৱে বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে এতিয়া চোৱা এতিয়া এটা কুৱেশ্যন আহে তোমালোকৰ মগজুত খেলাব পাৰে চোৱা কেতিয়া আমি দুটা সংখ্যাক একদম ওচৰা ওচৰিকৈ থকা বুলি ক'ম ঠিক আছে এইখিনি কথা কিয় কৈছোঁ তোমালোকে যেতিয়া ডেফিনেশ্যনটো মই দিম সেই ডেফিনেশ্যনটো লাৰ্ণ কৰাত তোমালোকৰ সহায় হ'ব সেইটো কাৰণে এই কথাটো মই কৈ ল'ব বিচাৰিছোঁ ছাপ'জ দুটা সংখ্যা আছে ঠিক আছে মই সংখ্যা দুটা লৈ লৈছোঁ এটা ছিকুৱেঞ্চৰ টাৰ্ম বুলিয়ে ডিনোট কৰিছোঁ কাৰণ টাৰ্মবিলাকো সংখ্যাই হয় ন চ' A1 আৰু A2 এই দুটা টাৰ্ম আছে এই দুটা ওচৰা ওচৰিকৈ থকা বুলি পেলাই তোমালোকে কেনেকৈ ডিচাইড কৰিব পাৰিবা চ' কুৱেশ্যনটো হৈছে সেইটো how you decide these two number A1 and A2 are closer to each other ঠিক আছে চ' কুৱেশ্যনটো হৈছে এইটো তোমালোকে কেনেকৈ ডিচাইড কৰিবা যে এই সংখ্যা দুটা ওচৰা ওচৰি আছে চ' কুৱেশ্যনটো যদি কৰোঁ তোমালোকৰ ডেফিনেটলি এটা কথা মনলৈ আহিব পাৰে বহুতৰে নাহিবও পাৰে আৰু বহুতৰে আহিব যে দুটা সংখ্যা ওচৰা ওচৰিকৈ থকা বুলি ক'লে তোমালোকে কি ক'ব পাৰা ইয়াৰ আনচাৰটো কি হ'ব যে তোমালোকে ভাবিব পাৰা কিছুমানে ক'ব যে ইহঁতৰ মাজত যদি আমি ডিষ্টেঞ্চটো কেলকুলেট কৰোঁ ঠিক আছে ডিষ্টেঞ্চটো যদি বহুত সৰু পাওঁ তেতিয়া আমি ক'ব পাৰোঁ কি যে ডিষ্টেঞ্চটো যদি বহুত সৰু হয় ঠিক আছে ডিষ্টেঞ্চটো যদি ডিষ্টেঞ্চটো যিটো মেগনিটিউড হয় সেই ডিষ্টেঞ্চৰ মেগনিটিউডটো যদি বহুত সৰু হয় ঠিক আছে তেতিয়াহ'লে আমি কি ক'ম যে এই সংখ্যা দুটা ওচৰা ওচৰিকৈ আছে এতিয়া চোৱা ডিষ্টেঞ্চ বুলি কোৱাৰ লগে লগে তোমালোকে কেনেকৈ কেলকুলেট কৰিব পাৰা ডিষ্টেঞ্চ বুলি কোৱাৰ লগে লগে দুটা টাৰ্মৰ মাজত ডিষ্টেঞ্চটো কেনেকৈ কেলকুলেট কৰা তোমালোক জানা যে দুটা সংখ্যাৰ মাজত ডিষ্টেঞ্চ কেনেকৈ কেলকুলেট কৰা A2 - A1 ডেট মিনছ এই A2 আৰু A1ৰ মাজৰ যিটো ডিফাৰেঞ্চ হয় তো মাইনাছ কৰি পেলাই তোমালোকে ডিষ্টেঞ্চটো কেলকুলেট কৰা ঠিক আছে তো এইখিনি কথা তোমালোকে জানা এতিয়া চোৱা এই ডিষ্টেঞ্চটো কি হ'ব পাৰে পজিটিভ হ'ব পাৰে নতুবা নিগেটিভ হ'ব পাৰে ঠিক আছে চ' এই ডিষ্টেঞ্চটো কি হ'ব পাৰে পজিটিভ আৰু নিগেটিভ হ'ব পাৰে চ' নিগেটিভ আমি কনচিডাৰেশ্যনটো বাদ দিছোঁ আমি পজিটিভ চেঞ্জত আমি কথাখিনি আলোচনা কৰিবলৈ যত্ন কৰিম চ' তাৰ কাৰণে যিহেতু আমি পজিটিভ ডিষ্টেঞ্চটো পজিটিভ হিচাপে কনচিডাৰেশ্যনটো লৈ পেলাই আমি কথাখিনি আলোচনা কৰিব বিচাৰিছোঁ কনভাৰ্জেঞ্চ অফ এ ছিকুৱেঞ্চ গতিকে আমি তাৰ কাৰণে মডুলাছ চাইডটো লগাম ঠিক আছে তো মডুলাছ অফ A2 - A1 কৰি পেলাই আমি কি পাওঁ পজিটিভ ভেলু পাম এতিয়া এই পজিটিভ ভেলু কি হ'ব পাৰে এটা বহুত ডাঙৰ হ'ব পাৰে ভেলু আৰু এটা পজিটিভ ভেলুটো কি হ'ব পাৰে এটা বহুত ডাঙৰ ভেলু হ'ব পাৰে নতুবা এটা বহুত সৰু ভেলু হ'ব পাৰে একদম সৰু ভেলু হ'লে আমি কি ক'ম যে A2 - 1ৰ ভেলুটো মডুলাছ অফ A2 - A1ৰ যদি ভেলু বহুত সৰু ভেলু এটা হয় পজিটিভ ভেলু হয় বাট বহুত সৰু ভেলু এটা হয় তেতিয়া আমি ক'ম যে এই সংখ্যা দুটা যিহেতু ইহঁতৰ মাজত ডিষ্টেঞ্চটো বহুত সৰু গতিকে আমি ক'ব পাৰিম যে এই সংখ্যা দুটা ওচৰা ওচৰিকৈ আছে ঠিক আছে চ' মই এইখিনি কথা কিয় ক'ব বিচাৰিছোঁ তোমালোকে এই যিটো ডেফিনেশ্যন হয় যে কনভাৰ্জেঞ্চ অফ এ ছিকুৱেঞ্চ সেই বস্তুটো বুজাত তোমালোকৰ সহায় হোৱাৰ বাবে মই এইখিনি কথা কৈ দিছোঁ ঠিক আছে চ' এই কথাটো তোমালোকে মনত ৰাখিবা যে দুটা সংখ্যা ওচৰা ওচৰিকৈ থকা বুলি ক'লে আমি কেনেকৈ ডিচাইড কৰিব পাৰোঁ সেই কথাটো যে সিহঁতৰ মাজত ডিষ্টেঞ্চটো কেলকুলেট কৰি যদি ডিষ্টেঞ্চটো আমি পজিটিভ চেঞ্জত যদি ডিষ্টেঞ্চটো যদি বহুত সৰু এমাউণ্ট এটা পাওঁ ডিষ্টেঞ্চটোৰ মানটো বহুত সৰু পাওঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে সেই সংখ্যা দুটা বহুত ওচৰা ওচৰিকৈ আছে ঠিক আছে চ' কিহৰ কাৰণে মই এই কথাখিনি ক'লোঁ এতিয়া তোমালোকে বস্তুখিনি আইডিয়াটো লগাব পাৰিবা ধাৰণাটো কৰিব পাৰিবা চোৱাচোন এতিয়া চোৱা এই ছিকুৱেঞ্চটোৰ কথাই ক'লোঁ suppose 1/n ছিকুৱেঞ্চটোৰ কথা কৈলোঁ ঠিক আছে এতিয়া তোমালোকক কোৱা হৈছে যে when n approaches to infinity that means n ৰ ভেলুটো যদি আমি বঢ়াই গৈ থাকোঁ এটা ডাঙৰ সংখ্যা মানে মই ক'ব বিচাৰিছোঁ কি যে এটা ডাঙৰ সংখ্যালৈকে যদি আমি এপ্ৰ'চ কৰা বুলি দেখাই লৈ পেলাই আমি চেক কৰোঁ যে 1/n টো ক'লৈ এপ্ৰ'চ কৰিছে ঠিক আছে চ' n ৰ ভেলুটো যদি বঢ়াই গৈ থাকোঁ তে ছিকুৱেঞ্চৰ টাৰ্মবোৰ ক'লৈ এপ্ৰ'চ কৰিব 1/n টো মই কৈছোঁ যে 0লৈ এপ্ৰ'চ কৰিব ঠিক আছে চ' when n tends to infinity 1/n tends to 0 and this is according to the concept of limit ঠিক আছে চ' এই কথাটো ক্লিয়াৰ এতিয়া চোৱা এই 1/n approaches to 0 that means n ৰ ভেলুবিলাক যদি বঢ়াই গৈ থাকা
when you increase the value of n, then 1 by n ক'লৈ এপ্ৰ'চ কৰে 0 লৈ এপ্ৰ'চ কৰে. ডেট মিনছ এইটোৱে কি বুজোৱা হৈছে যে এই ছিকুৱেঞ্চবোৰ টাৰ্মছবিলাক 0ৰ ওচৰ চাপিছে. ডেট মিনছ একচুৱেলি ক'ব বিচৰা হৈছে কি যে এই কথাটোৰ পৰা তোমালোকে কি বুজিবা যে 1/n টো কি প্ৰচেছটো 0. ডেট মিনছ 1/n টো ছিকুৱেঞ্চৰ টাৰ্মবিলাক কাৰ ওচৰ চাপি গৈছে. তোমালোকে যদি ৰিয়েল লাইনডালতো প্লট কৰা দেখিবা 1/2 1/3 লাইক 1/4. চ' এনেকৈ যদি এনৰ ভেলুবিলাক তোমালোকে বঢ়াই যোৱা এই ছিকুৱেঞ্চৰ মেম্বাৰবিলাক কাৰ ওচৰ চাপি গৈ থাকিব এই 0 সংখ্যাটোৰ ওচৰ চাপি গৈ থাকিব. ঠিক আছে. তো এই 0 সংখ্যাটোৰ ওচৰ চাপি গৈ থাকিব. ডেট মিনছ ওচৰ চাপিছে. ডেট মিনছ আল্টিমেটলি ক'ব পাৰা যে কিছুমান টাৰ্ম আছে এই ছিকুৱেঞ্চৰ কিছুমান টাৰ্ম আছে যিবোৰ এই 0ৰ একদম ওচৰ চাপি গৈছে. ঠিক আছে. তাৰ ভিতৰতে দুটা টাৰ্মৰ কথা কনচিডাৰ কৰিছোঁ. একদম লাষ্ট টাৰ্মটোৰ কথা কনচিডাৰ কৰিছোঁ. এনৰ ভেলুটো বহুত ডাঙৰ ভেলু এটা লৈ লওঁতে ছাপ'জ মই এই টাৰ্মবিলাকৰ ভিতৰত ছাপ'জ কনচিডাৰ কৰিছোঁ n = 1/1000. ঠিক আছে. তেতিয়াহ'লে এই ছিকুৱেঞ্চৰ টাৰ্ম কি n = 1000 লৈ লৈছোঁ. ঠিক আছে. n = 1000 লৈ লৈছোঁ. তেতিয়াহ'লে ছিকুৱেঞ্চৰ টাৰ্মটো কি হ'ব 1/1000. এই 1/1000 যিটো টাৰ্ম হয় ছিকুৱেঞ্চটো এই এছএন ছিকুৱেঞ্চটো 1/1000 যিটো টাৰ্ম হয় সেই টাৰ্মটো ডেট মিনছ এছ এই টাৰ্মটো কি হয় S1000. ঠিক আছে. এই S1000 টাৰ্মটো এই 0ৰ ওচৰত আছে. ডেট মিনছ এই দুটা টাৰ্ম আমি ওচৰা ওচৰিকৈ থকাৰ কথা কৈছোঁ. এইটো ওচৰ চাপি গৈছে 1/1000 টো 0ৰ ওচৰ চাপিছে. তো চিয়'ৰলি তোমালোকে ক'ব পাৰা কাৰণ 1/1000 মিনছ কি 0.0001 0.0001. ঠিক আছে. ডেট মিনছ 0.001. চ' এই টাৰ্মটোতো তোমালোকে ক'ব পাৰা যে ই 0ৰ ওচৰত আছে. ঠিক আছে. তো কোনোবাই ক'ব যে 1/1 লাখটো বেছি ওচৰত আছে. তো তেওঁ এগেইন তেওঁ যিটো ষ্টেটমেণ্ট দিছে তেওঁৰ ষ্টেটমেণ্টটো ট্ৰু. ঠিক আছে. মই এইটো ভুল বুলি কোৱা নাই. ঠিক আছে. মই ক'ব বিচাৰিছোঁ কি কথাখিনি তোমালোকে বুজিবলৈ যত্ন কৰিবা যে কোনোবাই ক'ব যে মই চোৱা এজনে কৈছে যে n = 1000 লৈ লওঁতে 1/n টো কাৰ এপ্ৰ'চ কৰিছে 0 লৈ এপ্ৰ'চ কৰিছে. ঠিক আছে. সেই ষ্টেটমেণ্টটো ট্ৰু. তো তেওঁৰ মতে সেই তেওঁৰ যিটো কৈছে সেইটো কথা ভুল নহয়. বাট যদি বেলেগ এজনে কয় n = 1 লাখ লৈ লৈছোঁ তেতিয়া এই 1/nৰ n টো ক'লৈ ছিকুৱেঞ্চৰ টাৰ্মটো কি ক'লৈ এপ্ৰ'চ কৰিছে 1/n. ডেট মিনছ 1/1 লাখ কাৰ ওচৰত চাপিছে 0ৰ ওচৰত চাপিছে. বাট হি ইজ অলছ' ট্ৰু. ঠিক আছে. চ' কথাটো হ'ল যে মই যিকোনো এটা এতিয়া দুজন ব্যক্তিৰ যি দুটা ষ্টেটমেণ্ট দিছে তাৰে যিকোনো এটা ষ্টেটমেণ্ট কনচিডাৰেশ্যন লৈ লৈছোঁ যে n = যদি 1000 লৈ লৈছোঁ n = 1000 লওঁতে এই যি দুটা টাৰ্ম পাইছোঁ ডেট মিনছ আমি কোৱা হৈছে যে আমি n = 1000 লওঁতে এই 1/1000 টাৰ্মটো 0ৰ ওচৰত চাপিছে. এই কনচিডাৰেশ্যনটো লওঁ যদি তেতিয়াহ'লে এই সংখ্যা দুটা 0 আৰু 1/1000 যে ওচৰা ওচৰি কৰি আছে সেই কথাটো আমি কেনেকৈ গম পাম যে ইহঁতৰ মাজত যদি আমি ডিষ্টেঞ্চটো আমি যদি আমি ডিষ্টেঞ্চটো আমি নাপোঁ ডেট মিনছ ডিষ্টেঞ্চটো কেনেকৈ নাপিম 1/1000 মাইনাছ 0 কৰি পেলাই. ঠিক আছে. কেনেকৈ নাপিম আমি যে 1/1000 মাইনাছ 0. চ' মই অলপ আগতে দেখাইছিলোঁ দুটা সংখ্যাৰ মাজত দুটা টাৰ্মৰ মাজত আমি ডিষ্টেঞ্চটো কম. ডেট মিনছ সেই টাৰ্ম দুটা ওচৰা ওচৰিকৈ থকা বুলি ক'লে আমি কি বুজোঁ সিহঁতৰ ডিষ্টেঞ্চটো বহুত কম. ডেট মিনছ পজিটিভ চেঞ্জত বহুত কম. ঠিক আছে. চ' সেই কথাটো তোমালোকে সেই কথাটোৰ পৰা ধাৰণা কৰিব পাৰিবা যে সেই সংখ্যা দুটা ডেট মিনছ সেই সংখ্যা দুটাৰ মাজত যদি ডিষ্টেঞ্চটো বহুত কম ঠিক আছে আৰু পজিটিভ হয় তেতিয়াহ'লে ক'ব পাৰিবা যে সেই সংখ্যা দুটা ওচৰা ওচৰিকৈ আছে. এতিয়া চোৱা এই S1000 টাৰ্মটো কি হয় 1/1000 for this particular sequence Sn. এই টাৰ্মটো 0ৰ ওচৰত থাকে বুলি পেলাই আমি কেনেকৈ আমি ক'ব পাৰিম কনফাৰ্মেশ্যনটো কেনেকৈ পাম যদি আমি ইহঁতৰ মাজত ডিষ্টেঞ্চ উলিয়াওঁ কেনেকৈ উলিয়াম 1/1000 মাইনাছ 0 লাইক a2 মাইনাছ a1. তো কি পাম 1/1000 পাম which is equal to 0.001. এতিয়া চোৱা এই সংখ্যাটো এটা পজিটিভ সংখ্যা 0.001 এটা পজিটিভ সংখ্যা আৰু এইটো এটা বহুত সৰু সংখ্যা. গতিকে ইয়াৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ যে ইয়াৰ পৰা আমি এটা কনক্লুজন ড্ৰ কৰিব পাৰোঁ যে এই সংখ্যা দুটা that is 1/1000 আৰু 0 সংখ্যা দুটা কেনেকৈ আছে ওচৰা ওচৰিকৈ আছে. ঠিক আছে. চ' এইবোৰ সৰু সৰু কথা তোমালোকে ভালকৈ বুজিবলৈ যত্ন কৰিবা. মই অকণমান লাহে লাহে বস্তুবোৰ বুজাই দিব বিচাৰিছোঁ যাতে তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ যায়. ঠিক আছে. চ' এই দুটা সংখ্যা ওচৰা ওচৰিকৈ আছে. গতিকে তোমালোকে এটা কথা বুজিব পাৰা যে দুটা সংখ্যা ওচৰা ওচৰিকৈ থকা বুলি ক'লে কি বুজিব লাগিব তোমালোকে যদি সিহঁত সংখ্যা দুটাৰ মাজত যদি ডিষ্টেঞ্চটো বহুত কম হয় আৰু পজিটিভ হয়
তো পজিটিভৰ আমি কেছটো কনচিডাৰেশ্যন লৈ পেলাই আমি ডিছকাছ কৰি আছোঁ ঠিক আছে দিছ কনভাৰ্জেঞ্চ অফ ছিকুৱেঞ্চ বা লিমিট অফ ছিকুৱেঞ্চ চ' গতিকে মই পজিটিভ চেঞ্জতে কথাখিনি ক'ব বিচাৰিম তোমালোকে লাৰ্ণ কৰিব যত্ন কৰিবা যে সিহঁত সংখ্যা দুটাৰ মাজত যদি ডিষ্টেঞ্চ আটাইতকৈ কম হয় তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে আৰু যদি পজিটিভ হয় তেতিয়া আমি ক'ব পাৰোঁ যে সংখ্যা দুটা ওচৰা ওচৰি আছে এতিয়া চোৱা n টেন্স টু ইনফিনিটি ডেট মিনছ nটো যেতিয়া ডাঙৰ কৰি কৰি গৈ থকা n টেন্স টু ইনফিনিটি মিনছ কি ইনফিনিটিৰ ফালে গৈ আছে মিনছ কি nৰ সংখ্যাটো আমি কি কৰি আছোঁ বঢ়াই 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 গৈ আছোঁ তো মই পাৰ্টিকুলাৰ কেছ এটা লৈছোঁ যে n ইকুৱেল টু 1000 লৈ পেলাই এটা টাৰ্ম লৈছোঁ 1/1000 টাৰ্মটো চাইছোঁ আৰু 0 টাৰ্মটো চাইছোঁ এই 0 টাৰ্মটো এই দুটাৰ মাজত ডিষ্টেঞ্চটো কি হৈ আছে আমি চাই আছোঁ ঠিক আছে এই দুটাৰ মাজত ডিষ্টেঞ্চ আমি চালোঁ যে 0.001 পাইছোঁ সেইটো এটা বহুত কম ডিষ্টেঞ্চ হয় বহুত সৰু ডিষ্টেঞ্চ হয় আৰু এইটো এটা কি হয় পজিটিভ সংখ্যা হয় চ' গতিকে আমি ইয়াৰ পৰা কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ 1/1000 আৰু 0 টাৰ্মটো ওচৰা ওচৰি আছে ঠিক আছে চ' এনৰ ভেলুটো বঢ়াই যোৱাৰ লগে লগে আমি এই এনৰ ভেলুটো যেতিয়া ইনক্ৰিজ কৰি গৈ থাকোঁ আমি ক'ব পাৰোঁ যে ছিকুৱেঞ্চৰ টাৰ্মবোৰ ডেট মিনছ যিকোনো ইয়াৰ ভিতৰতে যিকোনো এটা টাৰ্মবোৰ বুলি কোৱাৰ লগে লগে যিকোনো এটা টাৰ্ম আমি কনচিডাৰেশ্যনটো লৈছোঁ ঠিক আছে টাৰ্মবোৰ ক'লৈ ওচৰ চাপি আছে তোমালোকে ধৰিব পাৰিছা যে কাৰ ওচৰ চাপি আছে 0 ওচৰ চাপি আছে 0 ওচৰ চাপা বুলি কেনেকৈ ক'ব পাৰিবা যে ইয়াৰে যিকোনো এটা টাৰ্ম মই লৈ লৈছোঁ ঠিক আছে চোৱা মই যিকোনো এটা কথা কৈ আছোঁ বাট এইটো হোল হ'ব লাগিব ফৰ অল বুলি পেলাই ঠিক আছে বাট এই কনচিডাৰেশ্যনখিনি মই লাষ্টত যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটোৰ জৰিয়তে তোমালোকক বুজাবলৈ যত্ন কৰিম ঠিক আছে চ' এতিয়া চোৱা তোমালোকে মন কৰিবা এই যিটো টাৰ্ম হয় 1/1000 এইটো 0 ওচৰ চাপি ডেট মিনছ এনৰ ভেলুটো যদি ইনফিনিটিৰ ফালে গৈ থাকে ডেট মিনছ এনৰ ভেলুটো যদি আমি ইনক্ৰিজ কৰি কৰি গৈ থাকোঁ তেতিয়াহ'লে ছিকুৱেঞ্চৰ টাৰ্মবোৰ ডেট মিনছ যিকোনো এটা টাৰ্মৰ লৈ পেলাই আমি চালোঁ যিকোনো এটা টাৰ্ম লৈ পেলাই চালে তোমালোকে গম পাবা যে এনৰ ভেলুটো 1/nৰ ভেলুটো কাৰ ওচৰ চাপি আছে এনৰ এটা ডাঙৰ মানৰ বাবে ডেট মিনছ নেচাৰেল নাম্বাৰ ছেটটোৰ এটা বহুত ডাঙৰ মানৰ বাবে 1/nৰ ভেলুটো কাৰ ওচৰ চাপিছে 0 ওচৰ চাপিছে হয়তো কনফাৰ্মেশ্যন কেনেকৈ পাইছোঁ যে এনৰ ভেলুটো যেতিয়া আমি ডাঙৰ এটা লৈ লৈছোঁ 1/1000 n ইকুৱেল টু 1000 লৈ লৈছোঁ 1000 নেচাৰেল নাম্বাৰটো যদি লৈ লওঁ তেতিয়া আমি ইয়াৰ পৰা চাব পাৰোঁ যে ইয়াৰ 0 আৰু 1000ৰ মাজত ডিষ্টেঞ্চটো মানে আমি কেলকুলেট কৰি চাব পাৰোঁ যে সেই ডিষ্টেঞ্চটো কি পাইছোঁ এটা বহুত সৰু সংখ্যা পাইছোঁ 0.0001 হৈছে যে পজিটিভ নাম্বাৰ আৰু ইয়াৰ পৰা কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ যে এই 1/1000 টাৰ্মটো কাৰ ওচৰত আছে 0 ওচৰত আছে ঠিক আছে চ' এইটোৱে একচুৱেলি কনভাৰ্জেঞ্চৰ কনচেপ্ট বাট ইয়াকে অলপ ভালকৈ ডেফিনেশ্যনটো দিয়া আছে ইন জেনেৰেল ৱেত তো সেই ডেফিনেশ্যনটো আমি এতিয়া বুজিব গৈ আছোঁ তাৰ কাৰণে এইখিনি কথা আমি বুজি লৈছোঁ কাৰণ এইখিনি কথা যদি তোমালোকে বুজি নোপোৱা তেনেহ'লে সেই ডেফিনেশ্যনটো বুজাত তোমালোকৰ অসুবিধা হ'ব এতিয়া চোৱা আৰু অলপ কথা আছে সেইখিনি কথা কোৱাৰ পাছত একদম একচুৱেল ডেফিনেশ্যনটো লৈ যাম এতিয়া চোৱা এতিয়া কোনোবা এজনে কৈছে তোমালোকৰ মাজৰে যদি কোনোবা এজনে কোৱা যে ছাৰ n ইকুৱেল টু 1000 যদি লৈ লোৱা তেতিয়াহ'লে 0 আৰু 1/1000 যিটো টাৰ্ম হয় ডেট মিনছ ছিকুৱেঞ্চটো SN যদি 1/n কনচিডাৰ কৰা তেতিয়াহ'লে n ইকুৱেল টু যদি 1000 লোৱা S1000 কিমান হ'ব টাৰ্মটো 1/1000 হ'ব ঠিক আছে এতিয়া তোমালোকে কোনোবা এজনে কোৱা যদি ছাৰ n ইকুৱেল টু যদি 1000 লৈ লওঁ তেতিয়াহ'লে S1000 টাৰ্মটো কাৰ ওচৰত চাপিব তেতিয়াহ'লে মই ক'ম যে তোমালোকক ডিষ্টেঞ্চটো এনেকৈ কেলকুলেট কৰি ক'ম যে ইয়াৰ ডিষ্টেঞ্চটো যিহেতু বহুত এটা সৰু সংখ্যা 0.001 গতিকে ই কাৰ ওচৰত চাপিব এই 0 সংখ্যাটোৰ ওচৰত চাপিব ইয়াৰ পৰা কেনেকৈ কনফাৰ্ম কৰিব পাৰিছোঁ যে 0 আৰু 1/1000 টাৰ্মটোৰ মাজত আমি ডিষ্টেঞ্চটো কেলকুলেট কৰি চাইছোঁ আৰু সেইটো পজিটিভ পাইছোঁ এটা বহুত সৰু সংখ্যা পাইছোঁ এতিয়া তোমালোকৰ অন্য এজনে যদি কুৱেশ্যন কৰা যে ছাৰ 1/1000 টো 0 ওচৰত 1/1,00,000টো 0 ওচৰত নাথাকিব নেকি চ' ডেফিনেটলি থাকিব চ' 1/, যদি মই যদি এনৰ ভেলুটো 1,00,000 লৈ লওঁ লাইক এনেকৈ 1,00,000 লৈ লওঁ তেতিয়াহ'লে S1,00,000 কিমান হ'ব টাৰ্মটো 1/1,00,000 হ'ব এতিয়া চোৱা ইয়াৰ ভেলুটো কি হ'ব তো 1,00,000 ঠিক আছে অ'কে 0.00012345 12345 ঠিক আছে চ' এই ভেলুটো এতিয়া চোৱা তোমালোকে মন কৰা এই ভেলুটো কি হয় S1,00,000 চ' কেতিয়াবা চোৱা মই লিখি যাওঁতে কিবা সৰু সুৰা লিখোঁতে মিষ্টেক হৈ যাব পাৰে চ' ভিডিঅ'টো যিহেতু সৰু কৰিবলৈ যত্ন কৰি থাকোঁ তো অলপ স্পীডত লিখোঁতে কেতিয়াবা সৰু সুৰা মিষ্টেক হ'ব পাৰে সেই মিষ্টেকবোৰ কাউণ্টাৰ কৰিবলৈ যত্ন কৰিবা তো এই 0.00001 এই ভেলুটো চোৱা এই ভেলুটো তোমালোকে দেখিছা তোমালোকে ক্লিয়াৰলি দেখি আছা এইটো এটা বহুত সৰু ভেলু এতিয়া চোৱা এইটো কাৰ ওচৰত চাপিছে বুলি ক'লে ডেট মিনছ এই সংখ্যাটো যদি 0 ওচৰ চাপা বুলি ক'বলৈ বিচাৰোঁ তেতিয়াহ'লে
তো 1/1 lakhs মাইনাছ যদি আমি 0 কৰি দিওঁ এটা কিমান পাবা তোমালোকে কি পাবা 0.00001 পাবা ৰাইট তোমালোকে ভালকৈ বুজিবলৈ যত্ন কৰিবা এতিয়া চোৱা এই যিটো সংখ্যা পালো এইটো এটা বহুত সৰু সংখ্যা ঠিক আছে আৰু পজিটিভ হয় সো আগতে n = 1000 লওঁতো যিটো n = 1000 লওঁতো যিটো সিকোয়েন্সৰ টাৰ্ম পাইছিল 1/1000 সেইটো আৰু 0 মাজত যদি আমি ডিসটেন্স ক্যালকুলেট কৰিছিলো সেইটো এটা সৰু সংখ্যা পাইছিলো সো নেক্সট কোনোবা বেলেগ এজন ষ্টুডেন্টে কোনতে যে n ৰ ভ্যালুটো 1 লাখ লওঁতে যিটো সিকোয়েন্সৰ টাৰ্ম পাছো s 1 লাখ সেইটো যিটো ভ্যালু হয় সেই ভ্যালুটো যদি 0 ভ্যালুটোৰ ওচৰত আছে নে নাই চাবলৈ হয় তেতিয়া আমি কি কৰো এই ডিসটেন্সটো ক্যালকুলেট কৰিবলৈ আমি চাও যে আৰু তাৰ পৰা আমি কি পাওঁ যে 0.00001 আৰু সেইটো এটা সৰু ভ্যালু এতিয়া চোৱা কথাটো হল মই ক'ব বিচাৰিছো কি যে সেই দুইজন ষ্টুডেন্টৰ মাজতে ভেৰিয়েশন এটা আছে ঠিক আছে ভেৰিয়েশন মিন্স যে প্ৰথম ষ্টুডেন্টে n = 1000 বুলি লোৱাৰ লগে লগে লৈ পেলাই যদি ডিসটেন্স ক্যালকুলেট কৰে 0 ৰ মাজত তেতিয়াও সৰু সংখ্যা এটা পোৱা যায় ঠিক আছে আকৌ n ৰ ভ্যালুটো যদি নেক্সট বেলেগ এজন ষ্টুডেন্টে 1 লাখ বুলি কয় আৰু সেই n = 1 লাখ লৈ পেলাই সিকোয়েন্সৰ টাৰ্মটো s 1 লাখ টাৰ্মটো যদি উলিওৱা যায় আৰু সেইটো টাৰ্মটো 0 ৰ মাজত যদি ডিসটেন্সটো চোৱা যায় সেইটো এটা সৰু সংখ্যাই পোৱা যায় 0.00001 পজিটিভ ভ্যালুৱে পোৱা যায় এটা দুইটা ক্ষেত্ৰতে কথাটো কোৱাৰটো ডিফাৰেন্স এটা আহিলে ভেৰিয়েশন এটা আহিলে বাট দুইটা ক্ষেত্ৰতে তোমালোকে ক'ব পাৰা যে কি হয় দুইটা ক্ষেত্ৰতে আমি কি পাইছো ডিসটেন্সটো 0 ৰ পৰা যদি ক্যালকুলেট কৰো এই টাৰ্ম দুটা s1000 আৰু s1 লাখৰ মাজত ডিসটেন্সটো 0 ৰ পৰা যদি নাপু তেতিয়া হলে সেই ডিসটেন্সটো আমি এটা সৰু সংখ্যাই পাওঁ সেইটো কাৰণে আমি ক'ব পাৰো যে দুইটা ক্ষেত্ৰতে এই টাৰ্ম দুটা that means s1000 and s1 lakhs কাৰ ওচৰত চাপি আছে 0 ওচৰত চাপি আছে that means n টো যদি আমি ডাঙৰ কৰি গৈ থাকো তেতিয়া 1/n টো কাৰ ওচৰত চাপি আছে 0 ওচৰত চাপি আছে এই কথাখিনি তো আলটিমেটলি এটা কথা ইয়াৰ পৰা আমি বুজিব পাৰি আছো যে সিকোয়েন্সটো n ৰ ভ্যালুটো বঢ়াই গৈ থাকোতে সিকোয়েন্সৰ টাৰ্মৰ ভ্যালুটো কোলে গৈ আছে 0 লৈ কৰি আছে কিন্তু কি হৈ আছে এটা ইয়াত ভেৰিয়েশন আহি আছে ভেৰিয়েশন মিন্স যে n = 1000 n = 1 লাখ লওঁতেও কথা দুটাৰ ভেৰিয়েশনটো আছে দ্যাট মিন্স ডিফাৰেন্স হয় ন নাম্বাৰ দুটা ডিস্টিংক্ট হয় n = 1000 আৰু n = 1 লাখ এই দুইটা নাম্বাৰ ডিস্টিংক্ট হয় গতিকে এই কথা খিনি ভেৰিয়েশনটো যাতে নাহক তাৰ বাবে ডেফিনিশনটো এটা জেনাৰেল ৱেট দিয়া আছে আৰু সেই জেনাৰেল ৱেটো তোমালোকে যদি লাৰ্ন কৰা তেতিয়া হলে ধুনিয়াকে এই সিকোয়েন্সৰ যিটো ডেফিনিশন হয় সো কনভাৰজেন্স অফ এ সিকোয়েন্স বা লিমিট অফ এ সিকোয়েন্স আৰু যিটো ডেফিনিশন হয় সেই কথাখিনি গম পাবা আৰু এই ভেৰিয়েশনটো নাইকিয়া কৰিবৰ বাবে এই যিটো ডেফিনিশন এটা দিব গৈ আছে সেই ডেফিনিশনটো কিতাপত এনে ধৰণে লিখিছে যাতে এই ভেৰিয়েশনটো নাইকিয়া হওক দ্যাট মিন্স n = 1000 বা n = 1 লাখ ললেও যে সেই সিকোয়েন্সৰ টাৰ্মবোৰ যে এটা পাৰ্টিকুলাৰ সংখ্যালৈকে এপ্ৰোচ কৰে সেই ভেৰিয়েশন নাইকিয়া কৰি পেলাই ইন জেনাৰেল ষ্ট্ৰাকচাৰত সেই ডেফিনিশনটো দিব বিচাৰিছে কিতাপখনত সো তোমালোকে এই বস্তুখিনি যদি বুজি লোৱা তেতিয়া হলে সেই ডেফিনিশনটো তোমালোকে বুজিব পাৰিবা ঠিক আছে সো মই এতিয়া জেনাৰেল যিটো ষ্ট্ৰাকচাৰ হয় সেই জেনাৰেল ষ্ট্ৰাকচাৰটো লৈ যাওঁ জেনাৰেল যিটো ডেফিনিশন হয় সেই ডেফিনিশনটো লৈ যাওঁ আৰু ডেফিনিশনটো এতিয়া তোমালোকে ধুনিয়াকে বুজি পাবা সো এইখিনি কথা তোমালোকে জানি ল'ব লাগিব ঠিক আছে সো ভিডিওটো টেংকটো ডাঙৰ হ'ব পাৰে সো এইখিনি কথা বেসিক কথা এইখিনি ভালকে জানি ল'ব লাগিব তেতিয়াহে তোমালোকে সেই যিটো ডেফিনিশন হয় কিতাপৰ ডেফিনিশনটো ভালকে বুজি পাবা ঠিক আছে এতিয়া চোৱা এই যিটো ভেৰিয়েশন দ্যাট মিন্স n = 1000 y = 1 লাখ লৈ পেলাই আমি যে চেক কৰো যে সিকোয়েন্সটো কোলে এপ্ৰোচ কৰি আছে n টো বঢ়োৱাৰ লগে লগে আৰু দুইটা ক্ষেত্ৰতে যে আমি একেটা কথাই ক'ব পাৰো যে ফৰ দ্য পাৰ্টিকুলাৰ এক্সাম্পল মই যিটো এক্সাম্পল দিলো sn = 1/n দুইটা ক্ষেত্ৰত n = 1 লাখ আৰু n = 1000 লওঁতেও 0 আৰু আমি এই l1 s1000 আৰু s1 লাখৰ মাজত ডিসটেন্স আমি কি পাইছো সৰু সংখ্যাই পাইছো দ্যাট মিন্স তাৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰিছিলো যে দুইটা টাৰ্মে কোলে এপ্ৰোচ কৰি আছে 0 লৈ এপ্ৰোচ কৰি আছে ঠিক আছে সো এই যাতে ভেৰিয়েশনটো নাই বাট ভেৰিয়েশন এটা আছে ন তাতে ভেৰিয়েশনটো কি n = মানে ডিস্টিংকশন এটা আছে n = 1000 আৰু n = 1 লাখ সো সেই বেলেগ বেলেগ টাৰ্ম লৈ পেলাও তেওঁলোকে কি ক'ব পাৰিছে বা আমি কি ক'ব পাৰিছো যে বেলেগ বেলেগ টাৰ্ম লৈও আমি এটা কথা ক'ব পাৰিছো যে দুইটা ক্ষেত্ৰতে আমি টাৰ্ম দুটা কোলে দেখাব পাৰো 0 লৈ এপ্ৰোচ কৰা বুলি দেখাব যাতে এই ভেৰিয়েশনটো যাতে নাইকিয়া হওক তাৰ বাবে ডেফিনিশনটো এনেকুৱা ধৰণে দিয়া আছে যে সিকোয়েন্সটো জেনাৰেল টাৰ্মটো xn বুলি যদি ডিনোট কৰো আৰু সেই যিটো সংখ্যা মই আগত যিটো এক্সাম্পল দিছিলো অলপ আগতে sn = 1/n সো এটো জেনাৰেল টাৰ্ম অফ দ্য সিকোয়েন্স 1/n আৰু n belongs to
set of natural number ইয়াৰ ক্ষেত্ৰত n tends to যদি approaches কৰা হয় infinity লৈ 1/n টো ক'লৈ approach কৰে 0 লৈ এতিয়া চোৱা এই সিকুৱেন্সটো জেনেৰেল টাৰ্ম দ্যাট মিন্স এই 1/n টোক যদি আমি xn বুলি ডিনোট কৰোঁ আৰু এই ক'লৈ approach কৰিছে 0 লৈ approach কৰিছে n ৰ ভ্যালু ডাঙৰ কৰি যোৱাৰ লগে লগে হেতুক যদি আমি l বুলি নাম দিওঁ ঠিক আছে এতিয়া এই যেটো ভেৰিয়েশনটো নাইকিয়া কৰিবৰ কাৰণে ডেফিনেশনটো কেনেকুৱা ধৰণে দিয়া হৈছে তোমালোকে ভালকে মন কৰিবা যে এই ভেৰিয়েশনটো নাইকিয়া কৰিবৰ কাৰণে এই যেটো সিকুৱেন্সৰ Convergence or যেটো স্ট্ৰাকচাৰটো লিখা হৈছে ম্যাথমেটিক্যালি কেনেকৈ লিখা হৈছে তোমালোকে ভালকে মন কৰিবা xn - l less than epsilon which is a positive number এই কথাটো তোমালোকে ভালকে মন কৰিবা যে xn - l less than epsilon লিখা হৈছে for all epsilon ঠিক আছে সো ইয়াত কেনেকৈ লিখা হৈছে কি যে xn - l less than epsilon for all epsilon এইটো কিয় কাৰণে লিখা হৈছে সেই ভেৰিয়েশনটো যে n equal to 1000 লওঁতেও n equal to 1 lakhs লওঁতেও সিকুৱেন্সৰ টাৰ্মবোৰ ক'লৈ এপ্ৰোচ কৰিছে 0 লৈ এপ্ৰোচ কৰিছে সেই ভেৰিয়েশনটো নাইকিয়া কৰিবৰ কাৰণে ডেফিনেশনটো কেনেকৈ লিখা হৈছে যে এই দুটা সংখ্যাৰ মাজত যেটো সেই টাৰ্মটো দ্যাট মিন্স সেই টাৰ্মবোৰৰ মাজত দ্যাট মিন্স মই অলপ আগতে কোন দুটা টাৰ্ম লৈ লৈছো s1000 and 0 and s1 lakhs and 0 সেই দুটাৰ মাজত আমি ডিসটেন্স চাইছিলো ডিসটেন্সটো সৰু হোৱাৰ কাৰণে আমি ক'ব পাৰিছিলো যে এই s1000 আৰু s1 lakhs টাৰ্মটো ক'লৈ সোচাপিছিলে 0 সোচাপিছে বুলি ক'ব পাৰিছিলো ঠিক আছে আৰু এই n equal to 1000 আৰু n equal to 1 lakhs দুইটা টাৰ্মৰ ক্ষেত্ৰতে দুইটা ভ্যালুৰ কাৰণে যাতে সিকুৱেন্সটো টাৰ্মবোৰ যাতে একেটা সংখ্যালৈকে কনভাৰ্জ কৰা বুলি আমি দেখাব পাৰো তাৰ বাবে ডেফিনেশনটো স্ট্ৰাকচাৰটো কেনেকৈ দিয়া হৈছে যে এই xn সিকুৱেন্সৰ জেনেৰেল টাৰ্মটো আৰু এই যোনটো সংখ্যালৈ এপ্ৰোচ কৰিছে সেই সংখ্যাটো l লৈ পেলাই যদি ইহঁতৰ মাজত ডিসটেন্সটো নাপা হয় হেতু যদি আমি less than epsilon for all epsilon that means less than every positive number বুলি পেলাই যদি আমি কনসিডাৰেশনটো লৈ লওঁ তেতিয়া হলে সেই ভেৰিয়েশনটো নাইকিয়া হৈ যাব that means এইটোৱে কি ক'ব বিচাৰিছে এই স্ট্ৰাকচাৰটো ক'ব বিচাৰিছে কি যে এই ডিসটেন্সটো that means s n তোমালোকে যেটো অলপ আগতে সিকুৱেন্স লৈছিলা তোমালোকে 1/n - 0 এইটো যদি less than every epsilon বুলি ক'ব পাৰো তেতিয়া হলে আমি সবৰে কথা কিনা একসেপ্ট হৈ গল that means এজন ষ্টুডেন্টে যদি n equal to 1000 বুলি কৈছে আৰু অন্য এজন ষ্টুডেন্টে যদি n equal to 1 lakhs বুলি কৈছে সো প্ৰত্যেকৰৰ ক্ষেত্ৰত কথাটো একসেপ্টেবল হৈ গল ঠিক আছে তো সেই ভেৰিয়েশনটো নাইকিয়া কৰিবৰ কাৰণে এই স্ট্ৰাকচাৰটো কনভাৰ্জেন্স অফ সিকুৱেন্সৰ স্ট্ৰাকচাৰটো xn - l less than epsilon that means less than every positive epsilon বুলি পেলাই দিয়া হৈছে ঠিক আছে যাতে এজন ষ্টুডেন্টে যদি কয় n equal to 1000 তেতিয়াও কি হ'ব 1/1000 to 0 ওচৰে চাপিব কাৰণ ইহঁতৰ মাজত ডিসটেন্স ক্যালকুলেট কৰিলে এটা সৰু সংখ্যা পাই যাম 0.001 again n equal to যদি 1 lakhs লোৱা যায় কি হ'ব 1/1 lakhs - 0 again কি পাম 0.0001 পাম হেতু এটা again এটা সৰু সংখ্যা তো দুইটা ক্ষেত্ৰতে ডিসটেন্সটো বহুত সৰু তো তেতিয়া হলে আমি ডিসটেন্সৰ যেটো কনসেপ্ট হয় ডিসটেন্সৰ কনসেপ্টৰ পৰা আমি কি ক'ব পাৰো যেতিয়া দুটা সংখ্যাৰ মাজত ডিসটেন্সটো বহুত কম হয় তেতিয়া ক'ব পাৰো সংখ্যা দুটা ওচৰা-ওচৰি আছে ঠিক আছে গতিকে সেই দুইজনে যাতে কথাখিনি একসেপ্ট হয় তাৰ কাৰণে জেনেৰেল এটা ওয়েট লিখা হৈছে যে কি xn - l less than every positive epsilon ঠিক আছে ডেফিনেশনটো তেনেকৈ দিয়া থাকিব তোমালোকে ডেফিনেশনটো বন্ধ কৰিলে এই কথাখিনি বুজিলেহে এই ডেফিনেশনটো কথাখিনি বুজি পাবা যে প্ৰজেক্টটো পজিটিভ নাম্বাৰতকে লেস দেন যদি হৈ যায় এই ডিসটেন্সটো তেতিয়া ক'ব পাৰো যে xn আৰু l এই সংখ্যা দুটা that means 1/n আৰু 0 এই সংখ্যা দুটা ওচৰা-ওচৰিকে আছে সো এই কথাখিনি তোমালোকে ভালকৈ বুজিবলৈ যত্ন কৰিবা মই বহুত সহজভাৱে অলপ টাইম লৈ ধুনিয়াকৈ বুজাই দিছো তোমালোকে ধুনিয়াকৈ বুজিবলৈ যত্ন কৰিবা ঠিক আছে তো এই এনেকৈ লিখা মানে এজন ষ্টুডেন্টে কয় যদি n equal to 1/1000 n equal to 1000 এজন ষ্টুডেন্টে কয় যদি n equal to 1 lakhs এজন ষ্টুডেন্টে যদি কয় n equal to 1 crore তেনেহলে প্ৰত্যেকজনৰ ক্ষেত্ৰতে যদি ডিসটেন্স ক্যালকুলেট কৰা হয় 0 পৰা এই ফৰ পাৰ্টিকুলাৰ সিকুৱেন্স এই 1/n সিকুৱেন্স বে সিকুৱেন্স বেলেগ থাকিব পাৰে মই এইটো এক্সাম্পল দি পেলাই তোমালোক বুজাই দিব বিচাৰিছো কনভাৰ্জেন্সটো তো প্ৰত্যেকজনৰ ক্ষেত্ৰতে যেতিয়া xn - l that means 1/n - 0 ক্যালকুলেট কৰিব তেতিয়া যিবোৰ সংখ্যা পাব লাইক কেনেকুৱা পাব যিবোৰ সংখ্যা পাব কি পাব সো n equal to যদি ফাৰ্স্ট মই কনসিডাৰেশন লো 1000 বুলি কোৱা লগে লগে 1/n - 0 কি হ'ব 1/1000 - 0 that means কিমান হ'ব 0.001 সো এইটো এটা সৰু সংখ্যা এইটো কি হয় less than every এই ডিসটেন্সটো যেটো পাইছো এইটো প্ৰত্যেকটো
পজিটিভ নাম্বাৰতকৈ সৰু হয় নে নহয় ডেট মিনছ তোমালোকে মন কৰিবা যে এপচাইলনটো যদি এপচাইলনটো যিকোনো চুজ কৰা লাইক সেই প্ৰত্যেকটো এপচাইলনতকৈ প্ৰত্যেক পজিটিভ ইজ লেছ দেন এভৰি পজিটিভ নাম্বাৰতকৈ এই ভেলুটো সৰু হ'ব তো ডেট মিনছ হুইচ ইজ লেছ দেন এপচাইলন এগেইন চোৱা n ইকুৱেল টু যদি 1 লাখ লোৱা যায় এগেইন কি হ'ব 1 বাই n মাইনাছ 0 কি হ'ব 1 বাই 1 lakhs minus 0 which is equal to 0.00001 which is again less than epsilon কাৰণ প্ৰত্যেকটো পজিটিভ নাম্বাৰতকৈ সৰু হয় চ' প্ৰত্যেকটোৰ ক্ষেত্ৰত n equal to 1000ৰ ক্ষেত্ৰত n equal to 1 lakhsৰ ক্ষেত্ৰত প্ৰত্যেকটোৰ ক্ষেত্ৰত কি হৈ আছে less than epsilon হৈ আছে চ' প্ৰত্যেকজন ষ্টুডেণ্টৰ কাৰণে কি হ'ব এই কথাটো একচেপ্টেবল হ'ব চ' সেইটো কাৰণে এইখিনি কৰা হৈছে এইটো জেনেৰেল ষ্ট্ৰাকচাৰ লিখা হৈছে ঠিক আছে চ' প্ৰত্যেকজনৰ যাতে কথাটোকেইটা একচেপ্ট হৈ যায় কাৰণ এজন ষ্টুডেণ্টে কয় যদি n equal to যদি স্মল n equal to যদি 1000 তো 1 বাই n মাইনাছ 0 বুলি কোৱাৰ লগে লগে যিটো সংখ্যা পাবা ডিষ্টেঞ্চটো কেলকুলেট সেইটো এটা ডেফিনেটলি এটা সৰু সংখ্যা হ'ব ন সৰু সংখ্যা হোৱা মানে কি তো ডিষ্টেঞ্চটো যদি সৰু হয় তেতিয়া আমি ক'ব পাৰোঁ যে সংখ্যাটো এটা ওচৰা ওচৰিকৈ আছে তো কনভাৰ্জেঞ্চৰ মিনিংটোৱে কি হ'ল যে ছিকুৱেঞ্চৰ টাৰ্মবোৰ কাৰ ওচৰ চাপিছে একদম ওচৰ চাপি গৈছে একদম চ' সেইটোৱে হৈছে ছিকুৱেঞ্চৰ যিটো একচুৱেল কনচেপ্ট হয় চ' মই একদম সহজভাৱে কৈছোঁ চ' এইখিনি কথা তোমালোকে জানিব লাগিব ঠিক আছে এতিয়া আমি একচুৱেলি যিটো ডেফিনেশ্যন হয় সেই ডেফিনেশ্যনটোত যাম আৰু কনভাৰ্জেঞ্চ অফ এ ছিকুৱেঞ্চ আমি লাৰ্ণ কৰিম ঠিক আছে ডেফিনেশ্যন অফ limit of sequence or convergence of sequence ঠিক আছে লিখি লোৱা a sequence x equal to xn is said to be converge x belongs to R or x is said to be limit of the sequence xn limit of xn if এতিয়া চোৱা ইয়াতে তোমালোকে গম পাবা if every epsilon দেখিলানে every epsilon greater than 0 so পিছত আগতে মই যদি আগতে ডেফিনেশ্যনটো দি ললোহেঁতেন বস্তুটো বুজিবৰ অসুবিধা হ'লহেঁতেন তোমালোকৰ so if every epsilon greater than 0 there exists a natural number capital K which is a function of epsilon such that for all n greater than epsilon n greater than equal to K ঠিক আছে the terms satisfies xn minus x less than epsilon ঠিক আছে সো ডেফিনেশ্যনটো তোমালোকে বুজিবলৈ যত্ন কৰা দিয়া সো ডেফিনেশ্যনটো কি দিয়া আছে এটা সিকোয়েন্স xn ক কনভাৰ্জ কৰা বুলি কম এটা সংখ্যা লৈ x belongs to r which is a real number যদিহে প্ৰত্যেকটো epsilon greater than 0 বাবে আমি এটা নেচাৰেল নম্বৰ at least এটা নেচাৰেল নম্বৰ অতি কমে এটা নেচাৰেল নম্বৰ এক্সিষ্ট কৰা পাওঁ k which is a function of epsilon such that for all n greater than equal to k the terms satisfy xn minus the terms of the sequence satisfy this relation xn minus x is less than epsilon ঠিক আছে ইয়াৰ পৰা কি বুজিব পাৰিবা তোমালোকে ভালকে মন কৰিবা এটা সিকোয়েন্স xn ক আমি এটা সংখ্যা x লৈ এপ্ৰোচ কৰা বুলি কম that means এটা সিকোয়েন্স xn ক এটা সংখ্যা যেটো আমি লিমিট অফ দ্য সিকোয়েন্স বুলি কম x লৈ এপ্ৰোচ কৰা বুলি কম লাইক এনেকে xn said to be approaches to x if কি দিয়া আছে for all epsilon greater than 0 ঠিক আছে for every দিয়া আছে তো every epsilon greater than 0 আমি at least one natural number আমি there exists কি কোৱা আছে at least one natural number দিয়া আছে natural number k exist কৰা বুলি দিয়া আছে which is a function of epsilon such that কি দিয়া আছে such that n is greater than equal to k times of
এপসাইলন গ্ৰেটাৰ দেন 0 আৰু এই নেচাৰেল নাম্বাৰটো পাছৰ যিবোৰ টাৰ্ম হয় ডেট মিনছ এটা সিকুৱেন্স xnক xলৈ এপ্ৰোচ কৰা বুলি কেতিয়া ক'ম যেতিয়া প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 বাবে আমি এটলিষ্ট এটা নেচাৰেল নম্বৰ k পাওঁ যাৰ পাছৰ পৰা এই n গ্ৰেটাৰ দেন ইকুৱেল টু k এপসাইলন বুলি কোৱা আছে কিয় কাৰণে সেই সংখ্যাটোৰ পাছৰ পৰা বা সেই সংখ্যাটোৰ পৰা সেইটো বুজাব বিচাৰিছে ঠিক আছে তো n গ্ৰেটাৰ দেন ইকুৱেল টু k টাইমছ অফ এপসাইলন বুলি কোৱাৰ লগে লগে কি বুজিবা যে এই সংখ্যাটোৰ পৰা সেই এটা নেচাৰেল নম্বৰ যিটো এক্সিষ্টেন্স পাওঁ এই সংখ্যাটোৰ পৰা বা নতুবা এনৰ ভ্যালুটো স্মল এনৰ ভ্যালুটো ইকুৱেল টু এই সংখ্যাটোৰ পৰা k টাইমছ অফ এপসাইলন এই নেচাৰেল নম্বৰটোৰ পৰা বা এই সংখ্যাটোৰ পাছৰ টাৰ্মবোৰৰ পৰা যদি সিকুৱেন্সৰ টাৰ্মবোৰে এই ৰিলেচনটো স্যাটিসফাই কৰে xn minus x less than epsilon যদি ৰিলেচনটো স্যাটিসফাই কৰে তেতিয়া আমি কম যে xn converges to কি বুলি কম the term the xn converges to the number x which is real number ঠিক আছে সো এইখিনি কথা ক'ব বিচৰা হৈছে এটা তোমালোকে কি বুজিলা মই অলপ আগতে কৈছো যে দুটা সংখ্যা ওচৰৰ সপাৰমালি ক'লে কি কৰো ডিসটেন্সটো আমি ক্যালকুলেট কৰো ডিসটেন্সটো ক্যালকুলেট কৰি চাও যে এভৰি এপসাইলন not কে যদি এভৰি পজিটিভ নাম্বাৰতকে যদি লেস দেন হয় তেতিয়া আমি ক'ব পাৰো যে সেই সংখ্যা দুটাৰ মাজত ডিসটেন্স বহুত কম আৰু তাৰ পৰা আমি এটা কনক্লুজন ড্ৰ কৰিব পাৰো যে সেই টাৰ্ম দুটা বহুত ওচৰা-ওচৰিকে আছে ঠিক আছে হেতু হৈছে কনভাৰ্জেন্স অফ লিমিটৰ কনসেপ্ট কনভাৰ্জেন্স অফ সিকুৱেন্সৰ কনসেপ্ট ঠিক আছে সো এই কথাখিনি জানিব লাগিব আৰু ইয়াতে যেটো এই কনসেপ্টটো দিয়া আছে যে n greater than k n greater than equal to k times k into epsilon k into epsilon নহয় k is a function of epsilon এই কনসেপ্টটো দিয়া আছে এই কনসেপ্টটো তোমালোকক মই এটা ক্লিয়াৰ কৰি দিম ঠিক আছে দ্যাট মিন্স কোৱা আছে যে xn সিকুৱেন্স টুৱে x সংখ্যাটোলৈ কনভাৰ্জ কৰিব যদিহে প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 ৰ বাবে আমি এটলিষ্ট এটা নেচাৰেল নম্বৰ আমি পাওঁ যিটো নেচাৰেল নম্বৰ পৰা বা সেই নেচাৰেল নম্বৰটোৰ পাছৰ পৰা সিকুৱেন্সৰ টাৰ্মবোৰে এই ৰিলেচনটো স্যাটিসফাই কৰে দ্যাট মিন্স xn - x দ্যাট মিন্স সেই সংখ্যাটোৰ পৰা সেই নেচাৰেল নম্বৰৰ পৰা k নেচাৰেল নম্বৰটোৰ পৰা বা k নেচাৰেল নম্বৰটোৰ পাছৰ পৰা যদি সিকুৱেন্সৰ টাৰ্মবোৰ যদি আমি এনেকুৱা ধৰ সিকুৱেন্সৰ টাৰ্মবোৰে এনেকুৱা এটা ৰিলেচন স্যাটিসফাই কৰা পাওঁ দ্যাট মিন্স xn modulus of xn - x is less than every epsilon যদি আমি পাই যাওঁ দ্যাট মিন্স এই সিকুৱেন্সৰ টাৰ্মবোৰ এটা পাৰ্টিকুলাৰ সংখ্যাৰ মাজত যদি আমি ডিসটেন্স ক্যালকুলেট কৰো ডিসটেন্সটো যদি বহুত কম পাওঁ দ্যাট মিন্স ডিসটেন্সটো প্ৰত্যেকটো পজিটিভ এপসাইলনৰকে যদি আমি সৰু পাওঁ তেতিয়া আমি কনক্লুজন ড্ৰ কৰিব পাৰো যে the sequence is converges সো এই কথাখিনি এটা সৰু কথা বাকি আছে যেটো বুজাই দিয়া লগে লগে সিকুৱেন্সৰ কনভাৰ্জেন্সৰ কনসেপ্টটো বুজি পাই যাব দ্যাট মিন্স ইয়াত কোৱা আছে যে for every epsilon greater than 0 যদি xn - x is less than epsilon for all n greater than equal to k which is a function of epsilon where k is also a natural number তেতিয়া আমি কম যে xn converges to x আৰু when n tends to infinity so ইয়াতে এই যেটো কনসেপ্ট হয় তোমালোকে এই n greater than equal to k বুলি যে দিয়া আছে এই কনসেপ্টটো তোমালোকে জানি ল'ব লাগিব এই কনসেপ্টটো কি হয় মই ক'ব বিচাৰি আছো যে এই কনসেপ্টটো তোমালোকে লাৰ্ন কৰিবলৈ যত্ন কৰা যে সিকুৱেন্সটো টাৰ্ম কিমান আছে সিকুৱেন্সটো টাৰ্ম আমি জানো যে ইনফাইনাইট নাম্বাৰছ অফ টাৰ্ম থাকে কাৰণ সিকুৱেন্সটোত ইনফাইনাইট নাম্বাৰছ অফ টাৰ্ম কিয় থাকে কাৰণ সিকুৱেন্সটোৰ ডোমেইন কি হয় সেট অফ নেচাৰেল নাম্বাৰ সেটটো হয় ৰাইট এতিয়া কথাটো হ'ল ফাৰ্স্ট যদি আমি 10টা মান টাৰ্ম চাই লওঁ সিকুৱেন্সটো সো লাইক মই এক্সাম্পলটো দিব বিচাৰিছো sn = 1 1/2 এই সিকুৱেন্সটো 1/3 1/4 and so on এই সিকুৱেন্সটো যদি চোৱা সো 1/n কেনেকৈ লিখো জেনাৰেল টাৰ্মটো এই সিকুৱেন্সটো যদি 1 এই সিকুৱেন্সটো চোৱা আমি পাইছিলো কি when n approaches to infinity তেনেহলে 1/n টো কোলে এপ্ৰোচ কৰে 0 লৈ এপ্ৰোচ কৰে ঠিক আছে সিকুৱেন্সৰ টাৰ্মবিলাক 0 লৈ এপ্ৰোচ কৰে সো n টেন্স টু যদি ইনফিনিটি কৰো n ৰ ভ্যালুবোৰ ডাঙৰ কৰি গৈ থাকো তেনেহলে 1/n টো কোৰ ওচৰ চাপি থাকে 0 ওচৰ চাপি গৈ থাকে এতিয়া কথাটো হ'ল ইয়াতে তোমালোকে ভালকে মন কৰিবা এই তোমালোকে ফাৰ্স্ট 3টা বা 4টা টাৰ্ম যদি চোৱা 1 এই সিকুৱেন্সটো কোলে এপ্ৰোচ কৰে এই সিকুৱেন্সৰ মেম্বাৰবোৰ চোৱা তোমালোকে 0 আৰু 1 ৰ মাজত থাকে এতিয়া মই যদি ফাৰ্স্ট টাৰ্মটোৰ কথা কনসিডাৰ কৰো বা সেকেন্ড টাৰ্ম 1/2 টোৰ কথা কনসিডাৰেশনটো লওঁ এই 0 আৰু 1 ৰ মাজত ডিসটেন্স কৰা 1 এটো এটা বহুত কিন্তু ডাঙৰ সংখ্যা হয় ঠিক আছে তো হেতু এটা ডাঙৰ সংখ্যা হয় ঠিক আছে 0.001 তকে তো ডাঙৰ সংখ্যা হয় ভেৰি বিগাৰ হয় এগেইন 1/2 এই টাৰ্মটো চোৱা 1/2 আৰু 0 মাজত যদি ডিসটেন্স ক্যালকুলেট কৰা কি পাব 1/2 which is 0.5
সেই 0.5টো কিন্তু 0.00001তকৈ বহুত ডাঙৰেই হয় গতিকে তুমি ডিৰেক্টলি ক'ব নোৱাৰা যে 1/2 1/3 1/4 এই তিনিটা চাৰিটা চাই পেলাই তুমি ডিৰেক্টলি ক'ব নোৱাৰা যে এই SNটো 0লৈ কনভাৰ্জ কৰি আছে ঠিক আছে মোৰ কথাটো বুজিবলৈ যত্ন কৰিবা কিন্তু আমি সিকুৱেন্সটো যদি আমি টাৰ্মছবোৰ যদি লক্ষ্য কৰি গৈ থাকো এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰৰ বাবে সো এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ সাপোজ n টো মই লৈ লৈছো 1000 ঠিক আছে n টো লৈ লৈছো মই 1000 ৰাইট n টো লৈ লৈছো 1000 এই n = 1000 ৰ কাৰণে 1/n তেমি এই সিকুৱেন্সৰ টাৰ্মটো কি হ'ব s1000 will be equal to 1/1000 আৰু এইটো ভ্যালু কিমান হয় 0.001 এই ভ্যালুটো কিন্তু কি হয় বহুত সৰু ভ্যালু এটা হয় গতিকে তোমালোকে চোৱা যে প্ৰথম চাৰিটা বা পাঁচটা টাৰ্ম যদিও ভালকে মন কৰিবা মই কথাটো যে প্ৰথম চাৰিটা বা পাঁচটা টাৰ্ম যদিও 0 ওচৰ চাপৰ নাই দ্যাট মিন্স সেই প্ৰথম চাৰিটা বা পাঁচটা টাৰ্ম লৈ পেলাই আমি যদি 0 ৰ লগত আমি ডিসটেন্স ক্যালকুলেট কৰো সেই ডিসটেন্সটো যদি ডাঙৰ পাওঁ সিহঁত দুটা ওচৰা-ওচৰি নথকা বুলিও কনফাৰ্ম পাওঁ ষ্টিল এই এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ আমি পাইছো কি 1000 এই 1000 টাৰ্মটো কিন্তু তোমালোকে দেখিছা যে ইহঁত 1000 ওয়ে n = 1000 ৰ কাৰণে যেটো টাৰ্ম পাছো s1000 which is equal to 1/1000 এই টাৰ্মটো আৰু 0 ৰ মাজত যদি তোমালোকে ডিসটেন্স ক্যালকুলেট কৰা 0.001 পাবা হেতু কিন্তু এটা সৰু সংখ্যা হয় which is less than epsilon প্ৰত্যেকটো পজিটিভ এপসাইলনকে সৰু হয় ঠিক আছে সো ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰা যে এই 1/n1000 ত 1000 টাৰ্মটোৰ পৰা ইয়াৰ পাছৰ টাৰ্মবিলাক সো 1/1000 টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি পেলাই এই টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি পেলাই বাকিবোৰ যিবোৰ টাৰ্ম পাম ইয়াৰ পাছতটো ইনফাইনাইট নাম্বাৰছ অফ টাৰ্মছ থাকিব ৰাইট কাৰণ ইয়াৰ ডোমেইনটো সিকুৱেন্সৰ ডোমেইনটো কি হয় সেট অফ নেচাৰেল নাম্বাৰ হয় সো এই 1/1000 টাৰ্মটোৰ পৰা সৰি n = 1000 এই টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি সেই টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি দ্যাট মিন্স এই টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি ইয়াৰ পাছৰ যিবোৰ টাৰ্ম হ'ব দ্যাট মিন্স 1001 1002 1003 1004 1005 সেই টাৰ্মবোৰ কি হ'ব টাৰ্মবোৰৰ কাৰণে সিকুৱেন্সৰ প্ৰত্যেকটো মেম্বাৰে কি হৈ যাব 0 ওচৰ চাপিব দ্যাট মিন্স সেই টাৰ্মটোৰ পৰা অনৱাৰ্ড যিবোৰ টাৰ্ম যদি লোৱা সেইবোৰৰ মাজত যদি সেইবোৰ টাৰ্ম লৈ পেলাই যদি 0 ৰ মাজত ডিসটেন্স ক্যালকুলেট কৰা তোমালোকে দেখিবা যে সেই টাৰ্মবোৰ আৰু 0 ৰ মাজৰ ডিসটেন্সটো খুবেই কম আৰু যেটো লেস দেন এভৰি পজিটিভ এপসাইলন হয় সো তোমালোকে ইয়াৰ পৰা কি বুজিবা যে এই n ৰ যেটো ভ্যালু হয় সেইটোৱে হয় সেই পাৰ্টিকুলাৰ এই k টো ঠিক আছে এই কথাখিনিৰ পৰা তোমালোকে বুজিব পাৰিবা n > k বুলি বলে যি ষ্টেটমেন্টটো যি দিয়া আছে হেতু এই k ভ্যালুটো কি হয় যে এটা পাৰ্টিকুলাৰ টাৰ্মৰ পৰা সিকুৱেন্সটো কি হয় যদিও সিকুৱেন্স এটাৰ প্ৰথম 5টা বা 10টা টাৰ্ম যদিও কনভাৰ্জ টু 0 নহবও পাৰে বা এটা পাৰ্টিকুলাৰ সংখ্যা নহলেও যদি সেই সংখ্যা কেইটাৰ তুলনাত ফাৰ্স্ট 5টা বা 10টা টাৰ্মৰ তুলনাত যদি এই 1000 টাৰ্মৰ পৰা অনৱাৰ্ড সেই 1000 টাৰ্মটোৰ পৰা ষ্টাৰ্ট কৰি যিবোৰ ইনফাইনাইট নাম্বাৰছ অফ টাৰ্মছ আছে সেইবোৰ টাৰ্মছ যদি 0 ওচৰ চাপি যায় বা কোনোবা এটা সংখ্যাৰ ওচৰ চাপি যায় তেতিয়া হলে আমি ক'ব পাৰো still the sequence is convergent so হেতুৱে বুজাব বিচৰা হৈছে যে xn for all epsilon greater than 0 xn minus x is less than every positive epsilon for all n greater than equal to k epsilon which is a function of epsilon আৰু k কি হয় এটা নেচাৰেল নাম্বাৰ দ্যাট মিন্স এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰৰ পৰা ষ্টাৰ্ট কৰি যদি বাকি যিবোৰ ইনফাইনাইট নাম্বাৰছ অফ টাৰ্মছ থাকিব সিকুৱেন্সটো সেইবোৰ যদি এটা পাৰ্টিকুলাৰ সংখ্যা x লৈ কনভাৰ্জ কৰি যায় তেতিয়াও আমি ক'ব পাৰো যে সিকুৱেন্স ইজ কনভাৰ্জেন্স দ্যাট মিন্স সিকুৱেন্সটো কনভাৰ্জ হ'বৰ কাৰণে যে প্ৰথম 10টা টাৰ্ম আমি যে প্ৰথম 10টা টাৰ্ম কনভাৰ্জ হ'বৰ কাৰণে মই ক'ব বিচাৰিছো কি যে সিকুৱেন্সটো কনভাৰ্জ হ'বৰ কাৰণে প্ৰথম 10টা বা 20টা টাৰ্ম যদি কনভাৰ্জো নহয় যেহেতু সিকুৱেন্সত ইনফাইনাইট নাম্বাৰছ অফ টাৰ্মছ আছে গতিকে ইয়াৰ পাছৰ যিবোৰ ইনফাইনাইট টাৰ্মছ থাকিব সেইবোৰ যদি কি হৈ যায় এটা পাৰ্টিকুলাৰ সংখ্যা x লৈ which is a real number লৈ কনভাৰ্জ যদি ওচৰ চাপি যায় দ্যাট মিন্স সিহঁতৰ মাজত ডিসটেন্স যদি less than every positive epsilon হৈ যায় তেতিয়া আমি ক'ব পাৰিম যে সিকুৱেন্স ইজ কনভাৰ্জেন্ট সো এনেদৰে তোমালোকে কনভাৰ্জেন্স অফ সিকুৱেন্সৰ যেটো ডেফিনেশন হয় তোমালোকে লাৰ্ন কৰিব পাৰা সো আই হোপ ভিডিওটোৰে তোমালোকক হেল্প কৰিব সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল সো নেক্সট ক্লাছত আকৌ লগ পাম